মই নীল আকাৰ ওচৰতে মেজৰ শ্ব'ত ৰঙালী আৰম্ভ কৰিছিলোঁ আৰু প্ৰবীণ বৰা ফেমাছ ফৰ ৰঙালী চ' বেছিকেলি অসমৰ নতুন চামত বেছিভাগ আৰ্টিষ্ট ঋষা ভাৰদ্বাজ সেইবোৰ বেছিভাগেই ৰঙালীত মানে আৰম্ভ কৰা কেৰিয়াৰ চ' বহাগ বিহুত ৰঙালী হ'ব লাগে এতিয়া জেঠ আহাৰ পাই যায়গৈ ৰঙালী ৰঙালী গৈ ৰঙালী ফেষ্টিভেল হৈছেগৈ নেকি যিসকল আৰ্টিষ্টক আপুনি মাতে ৰঙালীত হওক বা নৰ্থ ইষ্ট ফেষ্টিভেলত হওক ফ্ৰীতে গান গাবলৈ মাতে আৰু বহুতক মাননি নিদিয়ে শ্যাম কানু মহন্তৰ আন এটা নাম আছে যিটো ফানী নাম যিটো ৰাইজে দিছে ফেষ্টিভেল মহন্তি আটাইতকৈ ডাঙৰ প্ৰডাক্টটো নৰ্থ ইষ্ট ফেষ্টিভেল অসমীয়া মানুহে পাতে মই বেলেগ এটা প্ৰশ্ন কৰিবলৈ গৈছে পাঁচজন ককাই ভাই মই যদি কওঁ পঞ্চপাণ্ডৱ যুধিষ্ঠীৰ যদি ভাস্কৰজ্যোতি মহন্ত আপুনি হ'ব তেতিয়া সহদেৱ গুণ কি আছে সহদেৱৰ আপোনাৰ অসমখন চলাই আছে তিনিটা পৰিয়ালে এইটো নহয় এটা শৰ্মাৰ পৰিয়াল এটা মহন্তৰ পৰিয়াল আৰু এটা গোস্বামীৰ পৰিয়াল শৰ্মাৰ পৰিয়াল গোস্বামীৰ পৰিয়াল আৰু মহন্তৰ পৰিয়ালৰ মাজত সম্পৰ্ক কেনেকুৱা যেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী আৰু ডি জি পি ভাস্কৰজ্যোতি মহন্ত আপোনাৰ দাদা কেনেকুৱা লাগে নিজৰ যেতিয়া চ' এতিয়া মোক হিংসা কৰাতকৈ মোৰ নিচিনা হ'ব চেষ্টা কৰিবলৈ ইজি হ'বলৈ মানে পাৰিব মোকো ননাবলৈ এটা বৃহৎ দলে লাগি আছে কেনেকৈ বদনাম কৰিব পাৰিম উঠিছে মোক বহুতে মোক কয় ই বৰ উঠিছে ইয়াক নমাব লাগে এনেকুৱা বহু ব্যক্তিয়ে চেষ্টা কৰি আছে মানুহক বাহ দিয়া নাই মোক বহুতে বাহ দি থাকে তথাপিও দিয়া দিব চেষ্টা কৰা নাই মায়ে প্ৰায় হাজাৰ হাজাৰ ল'ৰা ছোৱালীক এই আলফাৰ পিকৰ সময়ত মানুহক আনি পেলাই আধ্যাত্মিক চিন্তাৰে নৃত্য শিকাইছে ৰাজনীতিৰ মাজতে ভিডিঅ'টো ক্লিক কৰাৰ বাবে ধন্যবাদ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ কোন আহিছে কি কাৰণে আহিছে আৰু আজিৰ এই অনুষ্ঠানত সেই ব্যক্তিগৰাকীৰ জন্মৰ পৰা আজিলৈকে তেখেতৰ যাত্ৰাৰ বিষয়ে আমি কথা পাতিবলৈ বিচাৰিছোঁ লগতে কওঁ যে তেখেত এগৰাকী উদ্যোগী তেখেত এগৰাকী ভাল বক্তা তেখেতে নতুন প্ৰজন্মক এটা পথ দেখুৱাবলৈ চেষ্টা কৰিছে কেইবাটাও অনুষ্ঠানৰ জৰিয়তে তেখেতক সমালোচনা বহুতে কৰে তেখেতৰ বিতৰ্কও আছে গতিকে এই সকলোবিলাক সাঙুৰি আজিৰ অনুষ্ঠানটো মই আগবঢ়াব বিচাৰিছোঁ আৰু মোৰ লগত উপস্থিত আছে শ্যাম কানু মহন্ত ডাঙৰীয়া নমস্কাৰ জনাইছোঁ চক্ৰবাণী ধন্যবাদ জনাইছোঁ তোমাৰ অনুষ্ঠানটোৰ বিষয়ে মই চাওঁ আৰু বহুতৰ মুখত শুনিছোঁ মই তোমাক ফোনো কৰিছোঁ তোমাৰ অনুষ্ঠানে বহু অসমীয়া মানুহক সহায় কৰিছে সেইটো মই তোমাক ধন্যবাদ জনাইছোঁ ডেট ইউ আৰ বিং এবল টু হেল্প পিপল আৰু তোমাৰ কাম তোমাৰ প্ৰগ্ৰেমটোৰ জৰিয়তে বহু মানুহ বেনিফিট হৈছে আৰু এনেকুৱা মই বহুত কম দেখিছোঁ ইউ ডিজাৰ্ভ ক্ৰেডিট ফৰ ইট তোমাৰ টিমটো সকলো দলকে মই শুভেচ্ছা আৰু আৰু অভিনন্দন জনাইছোঁ ধন্যবাদ শ্যাম কানুদা আৰু মোক যেতিয়া কোনোবাই ফোন কৰে অনুষ্ঠান এটা চাই তাৰ ভিতৰত এগৰাকী শ্যাম কানু মহন্ত ডাঙৰীয়া তাৰ বাবে অসেখ ধন্যবাদ আৰু এজন চক্ৰপাণী পৰাখৰ কৃষ্ণ বুলি কোৱাৰ লগে লগে বেলেগে বেলেগ ফালে ভাবে অকমান তেওঁ হেৰি হ'ব নেকি কালাৰফুল নেকি কালাৰফুল হ'ব নেকি আপুনিতো শ্যাম বৰণীয়া নহয় নহয় মোৰ ঘৰৰ সৰু আমাৰ ঘৰৰ নন আমাৰ ডাঙৰটো ভাস্কৰজ্যোতি নন অমৰ জ্যোতি সমৰজ্যোতি ননীগোপাল তেওঁলোক কৃষ্ণৰ নাম মোৰটো শ্যাম কান্দ ঘৰত আমাৰ সত্ৰৰ বেকগ্ৰাউণ্ডটো সত্ৰত কৃষ্ণ কৃষ্ণ কৰি কৃষ্ণৰ নামেই জপ কৰি থাকে চ' পুতেকৰ নামটো দিলে আৰু জপ হৈ থাকে বুলি কৃষ্ণ শ্যাম কাণ্ডক দিয়া হৈছিলে বুলি কয় মাহঁতে আৰু কৃষ্ণৰ নামত দিয়া শ্ৰদ্ধা সহকাৰে দিয়া হৈছে বুলি কালাৰফুল হ'ব বুলি ভবা নাই বা এনেকুৱা কথা ভবা নাই বেচিকেলি কৃষ্ণৰ নাম জপিয়ে ভাল পুতেকৰ নামতে কৃষ্ণৰ নামটো কৈ থাকিলে ভাল বুলি ভাবে আমাৰ চক্ৰপাণী হয়তো সেইটোৱেই চক্ৰপাণীটো এটা খুব পৱিত্ৰ নাম থেংক ইউ পাঁচজন পুত্ৰ পাঁচজনেই অসমৰ লেখত ল'বলগীয়া একো একোগৰাকী ব্যক্তি কেনেকৈ এই যাত্ৰা আৰম্ভ হৈছিল ক'ৰ পৰা হৈছিল কানো যে আমাৰ ঘৰৰ শিৱসাগৰ গাঁৱত পানীতোলা গাঁৱত একদম ভিতৰৰ গাঁও দেই ইয়াত আমাৰ পিতৃ লীলা মহন্ত তেওঁৰ পিছত অসম সত্ৰ মহাসভাৰ সভাঠি আছিলে দুবাৰবাৰ মোৰ মা ডক্টৰ নিৰুপমা মহন্ত তেখেতে সত্ৰীয়া সংস্কৃতিৰ গৱেষক নিৰুপমা মহন্ত হয় মোৰ মাও নাম মাৰ নামো নিৰুপ তোমাৰ হয়তো বহুত মেলিছে মোৰ একচুৱেলি চ' মায়ে মা দেউতাই সৰুৰ পৰা আমাক আমি খুব গাঁৱত জন্ম হৈছিলোঁ কিন্তু মা মাৰ সপোন আছিলে যে ভৰিটো মাটিত থৈ আকাশলৈ হাত চকু মেলাটো সৰুৰ পৰা শিকাইছিলে আমাক ডিবেটিং কৰিব শিকাইছিলে আৰু মই যাওঁ ভাস্কৰদাৰ খুব টেলেণ্টেড আছিলে ডিবেটিং চিবেটিং কৰিছিলে ননীগোপাল খুব টেলেণ্টেড আছিল সোমাৰ যদি টেলেণ্টেড আছিলে সৰুতে আমাৰ ল'ৰা ছোৱালী আমাৰ ল'ৰাকেইজনে ভালকৈ নিজকে ফিল্ডত কাম কৰিলে পিছত ভাস্কৰদা দিল্লীত পঢ়িলে তেতিয়াই দাদাই দেউতাই দিল্লীত পঢ়াবলৈ পঠাইছিলে আমাৰ আৰ্থিক অৱস্থা ইমান এটা ভাল নাছিলে চ' পাঁচটা একেটা কাপোৰে ডাঙৰ দাই পিন্ধাৰ পিছত মই ময়ো পিন্ধোঁ তাৰমানে একেটা কাপোৰে আমি পিন্ধো হৈ থাকে চ' আমাৰ যথেষ্ট কঠিন এটা সংগ্ৰহ আৰাম আছিলে কাৰণ পাঁচজন ল'ৰা একেলগে ডাঙৰ হৈছিলে মোৰ সৰু মোৰ লগত বয়সৰ ডিফাৰেঞ্চ বেছি আছিলে কিন্তু বাকী চাৰিজন মোৰলেজ একেলগে ডাঙৰ হৈছিলে ভাস্কৰদাই দিল্লীত পঢ়িলে পঢ়ি পেলাই ভাস্কৰ দাই আই পি এছ পালে টু থাউজেণ্ড নাইণ্টিন নাইনটি নাইন এইটি নাইন ভাস্কৰ দা পিছত ডি জি পি হ'ল বহুত দীঘলীয়াকৈ চ' চ' তেখেতৰ আৰ্হিতে পিছত অমৰজ্যোতি তেওঁ ইঞ্জিনিয়াৰ হ'ল সমৰজ্যোতি শিৱসাগ কমাৰ্চ কলেজৰ প্ৰিন্সিপাল তেওঁ এজন লিখক আৰু উজনি অসমত তেওঁৰ যথেষ্ট ইনফ্লুৱেঞ্চাৰ তেখেতৰ কথা বতৰা লিখাত বহুতখিনি আছে ননীগোপাল মহন্ত অসম গুৱাহাটী বিশ্ববিদ্যালয় অসমৰ চিনাকি এজন লিখক বা বুদ্ধিজীৱী চ' প্ৰত্যেকজনে জীৱনৰ বিভিন্ন ফিল্ডত তেওঁলোকে এটা মই দেখিছোঁ আমাৰ দেতাহঁতে আমাক শিকাইছিলে ইংৰাজী ক'বলৈ মানে পঢ়িব শিকাইছিলে মই সৰুৰ পৰা আছাম ট্ৰিবিউন পঢ়িবলৈ শিকায় মোৰতো মোৰ জীৱনটো মই পিছত মই ক'মগৈ পিছলৈ মই গাঁৱৰ স্কুলত আহি পেলাই মোৰ কাৰণে বহুত ষ্ট্ৰাগল হৈছিলে কিন্তু দেতাহঁতে সৰুৰ পৰাই এইটো বুজাইছিলে যে ইংৰাজীটো পঢ়িব লাগে ডিবিটিং কৰিব লাগে এক্সটাইম ফুৰ স্পীচ মইনা পাৰিজেট কবিতা অবিত্ৰী এইবোৰ আমাক খুব শিকাইছিলে কোৱাৰ কাৰণে আমাৰ এটা ভাল হ'ল কথাখন মানে ষ্টেজ ফ্ৰাইডটো নাইকিয়া হ'ল আৰু মোৰ জীৱনৰ এটা এটা ইণ্টাৰেষ্টিং কথা মই কৰ্পুৰ স্কুলত পঢ়িলোঁ শিৱসাগৰ গভমেণ্ট স্কুলত পঢ়িলোঁ তামোল পাণ দি এডমিশ্যন লৈছিলোঁ আমি এখন ঢাৰিত লৈ পেলাই এডমিশ্যন ল'ম আমাৰ কোনো এনে সেৱা কৰি শিক্ষকক সেৱা কৰি এডমিশ্যন লোৱা তাৰপিছত অসমীয়া স্কুলতে পঢ়া ডাঙৰ হোৱা কটন কলেজত আহিলোঁ তেতিয়া পদাৰ্থ বিজ্ঞান যেতিয়া ফিজিক্স হৈ গ'ল ছেটিক্স ডাইনেমিক্স মোৰ কাৰণে বহুত কঠিন হৈছিলে আমি একদম গাঁৱৰ ঘুকুত গাঁৱৰ অসমীয়া মাধ্যমত পঢ়া তাৰপিছত লাহেকৈ ইঞ্জিনিয়াৰিং পঢ়িলোঁ এম বি এ পঢ়িলোঁ আৰু মই প্ৰেজেণ্টেশ্যন দিব গৈছিলোঁ ভাৰতৰ প্ৰধানমন্ত্ৰী আছিলে তেতিয়া মনমোহন সিং চিদাম্বৰম ডক্টৰ জয়ন্ত মাধৱে আমাক গ্ৰুমিং কৰিছিলে বৰেণ্য অৰ্থনীতিবিদ ডক্টৰ জয়ন্ত মাধৱ নেটফিড চেয়াৰমেন আছিলে মই নেটফীত কাম কৰিছিলোঁ এম বি এ কৰাৰ পাছত চ' তেতিয়াই মই তেতিয়াৰ পৰা কিন্তু মোৰ কাৰণে চেলেঞ্জ হৈছিলোঁ অসমীয়া মাধ্যমৰ পৰা আহি ইংৰাজী ক'বলৈ শিকাটো আগতে কমেণ্ট্ৰি কৰি ইংৰাজী শিকিছিলোঁ ইংৰাজী খুব ক্ৰিকেট খেলিছিলোঁ মই মই ডিষ্ট্ৰিক্ট লেভেলত খেলিছিলোঁ বিভিন্ন কলেজ লেভেলত ভাল খেলিছিলোঁ ফুটবল খেলিছিলোঁ আৰু সেই ক্ৰিকেটক কমেণ্ট্ৰি শুনি শুনি ইংৰাজী শিকিলোঁ আৰু সেই ইংৰাজীটোকে লৈ সেই যি কৰি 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 বিশ্বত মই বিশ্বৰ বিভিন্ন প্ৰান্তত এই ষ্টেজ ফ্ৰাইটটো নোহোৱাৰ কাৰণে এই সৰুতে ডিবেটিং এক্সটেম্পৰ স্পীচ কৰাৰ কাৰণে হয়তো মই ভাৰতৰ ফাইনেন্স মিনিষ্টাৰ ওচৰত প্ৰেজেণ্টেশ্যন কৰিলোঁ প্ৰথম প্ৰেজেণ্টেশ্যন বয়স তেতিয়া কিমান আছিলে তেইছ বছৰ বাইছ বছৰ মই খুব সৰুতে ইঞ্জিনিয়াৰিং কৰি মই এম বি এ কৰিছিলোঁ এম বি এ কৰি লগে লগে মই চাকৰিত সোমাইছোঁ মেনেজমেণ্ট ট্ৰেইনিং এচিটেণ্ট মেনেজাৰ হ'লোঁ চৌবিছ বছৰত মই হয়তো বাহিৰত প্ৰেজেণ্টেশ্যন দিছোঁ চ' মই কিন্তু এক্সপ'জাৰ পাইছিলোঁ ভগৱন্তই মানে সৰুৰ পৰা যে স্মাৰ্টনেছটো আছিলে সেইকাৰণে ডক্টৰ জয়ন্ত মাধৱে জে পি শইকীয়া আছিলে অসমৰ কেইজনমান বৰণ্য অৰ্থনীতিবিদ বেংকাৰ তেওঁলোকে মোৰ জীৱনৰ আদি পাঠটো দিলে দিওঁতে মই কিন্তু দিল্লীত গ'লোঁ দিল্লীত গৈ প্ৰেজেণ্টেশ্যন দিলোঁ প্ৰজেক্ট ফাইনেন্সিং কৰিলোঁ বহুত প্ৰজেক্ট কৰিলোঁ ইয়াতে নৰ্থ ইষ্টত বহুত সফল হ'ল বহুত বিফল হ'ল বহুত প্ৰজেক্ট আমি সৃষ্টি কৰিছোঁ বহুত আণ্ট্ৰপ্ৰিনাৰ সেইকাৰণে উদ্যোগীলৰ মোৰ লিংকটো আহি গ'ল উদ্যোগীলো গোটেই নৰ্থ ইষ্টৰ লিংকটো তেতিয়া আহিলে নৰ্থ ইষ্টৰ লিংকটো হ'ল উদ্যোগীলৰ লিংক হ'ল বহুত ছাকচেছ হ'ল বহুত ফেইলো হ'ল এনেকুৱা নহয় যে উত্তৰ পূবত তেতিয়া আলফা এন এছ এন ফ্লাড বা যিটো আমাৰ বন্ধৰ মাজত আমি প্ৰজেক্ট বহুত কৰিলোঁ শিকিলোঁ আৰু শিকি মেলি মই আই এল এফ এছত কাম কৰিলোঁ দিল্লীত দেলহীত কাম কৰোঁতে মই ও এন জি চি ত্ৰিপুৰা পালাতানা পাৱাৰ প্ৰজেক্টটো কৰিছিলোঁ ত্ৰিপুৰাত সেই প্ৰজেক্টটো আমি খুব ছাকচেছফুলি কৰিলোঁ তাৰপিছত এতিয়া মই প্ৰজেক্ট শিকিলোঁ কেনেকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট তাৰপৰা মই বিদেশতো গ'লো ৱাশ্বিংটনতো গ'লোঁ চ' বিশ্বৰ বিভিন্ন প্ৰান্তত কাম কৰিলোঁ কাম কৰি দুহেজাৰ দহ এঘাৰ চনত চাকৰি বাদ দিলোঁ বাদ দি নিজে কৰোঁ কাৰণ মনটো আমি গাঁৱৰ মানুহ সংস্কৃতিৰ প্ৰতি টানটো বেছি চ' মই চাকৰি বাদ দি দিলোঁ চাকৰি বাদ দিওঁতে মই খুব বহুত দৰমহা পাইছিলোঁ প্ৰাইভেট চেক্টৰত কাম কৰিছিলোঁ মই চৰকাৰী চেক্টৰত কাম কৰা নাই কিন্তু দেই আই এল এফ এছ ইজ এ প্ৰাইভেট কোম্পানী তাৰপিছত মোৰ দৰমহা আমি তেতিয়া মোৰ মনত আছে এবাৰ মই ইনচেণ্টিভ এক কোটি টকা পাইছিলোঁ মানে ইনচেণ্টি এটা প্ৰজেক্ট ছাকচেছফুল কৰাৰ কাৰণে পাৱাৰ প্লেণ্ট আমি বাহিৰত কৰিছিলোঁ দিল্লীত কৰিছিলোঁ বা উত্তৰাঞ্চলত কাম কৰিছিলোঁ ইনচেণ্টিভেই ইমান পাওঁ ইঞ্চেণ্টিভ এক কোটি টকা এক কোটি টকা পাইছিলোঁ চ' মই এতিয়া খুব চিনিয়ৰ লেভেলত পাই গৈছিলোঁ তেতিয়া মানে ইনচেণ্টিভেই ইমান পাওঁ চ' বেচিকেলি মই খুব হাই যিহেতু মোৰ বেকগ্ৰাউণ্ড ভাল হ'ল কাম কৰিলোঁ প্ৰজেক্ট ফাইনেন্স কৰিলোঁ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট মেনেজমেণ্ট কাম কৰিলোঁ আৰু কাম ছাকচেছফুলি কৰিলোঁ নৰ্থ ইষ্টত একে তাকে ছাকচেছফুল প্ৰজেক্ট ৱেন চিটি পুৰা প্ৰজেক্টটো মই কৰা মানে এজ এ প্ৰজেক্ট মেনেজাৰ বহু মানুহে কৰিছোঁ মোৰ এটা সৰু যথেষ্ট ভূমিকা আছে বিভিন্ন প্ৰজেক্ট কৰিলোঁ ভাৰতৰ বিভিন্ন প্ৰান্তত আৰু কৰি থাকোঁতেই যেতিয়া আমি বহুত দৰমহা চমাহ পাইছিলোঁ পাই থাকোঁতে নৰ্থ ইষ্টত মই কাম কৰিছিলোঁ তেন্তে এনেকেই একদম সৰু গাঁওখনৰ পৰা গৈ ইমানখিনি ছাকচেছ বৰ্তমানলৈকে সময় লাগিলে নিশ্চয় দীঘলীয়া যাতে মই নিজে যেতিয়া আৰম্ভ কৰিলোঁ চ' আমাৰ মই অসমত মই বাহিৰত থকা হ'লে একোটা দানিত বিগাৰ মানে বাহিৰত বজাৰখন আমাৰখন খুব সৰু বজাৰ কিন্তু মই সদায় ইয়ালৈ গুচি মন আছে মই সেইটো কথা কৈ আছিলোঁ মই বিশ্বৰ বিভিন্ন প্ৰান্তত ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট শিকিলোঁ ব্যক্তিগত ক্ষেত্ৰত আকৌ কৈছোঁ মই কেতিয়াও চৰকাৰী চেক্টৰত কাম কৰা নাই আইম ফ্ৰী ফ্ৰম এনি চৰকাৰী ছিষ্টেম আৰু বাহিৰত আহি পেলাই আমি নিজে শিকাৰ পিছত মই নিজে কিবা কৰিব মন গ'ল সময় লাগিলে এই মই কৰাৰ আগতে নিজে যি শিকিলোঁ তাৰ এটা প্ৰজেক্ট মেনেজমেণ্ট কোম্পানী কৰিলোঁ যিবোৰ আগতে মানে আই এল এফ এছত কৰিছিলোঁ সেইবোৰকে শিকি অসমত আমি কৰিব ল'লোঁ কনচালটেঞ্চি ৰাস্তাৰ কাম কৰোঁ বা এনেকুৱা কৰি পেলাই মোৰ তাত বৃহৎ দল আছে ইঞ্জিনিয়াৰিং দল হ'ল চব অসমীয়া ল'ৰা চ' আমাৰ দলটোৱে প্ৰজেক্ট মেনেজমেণ্ট কৰি আমি অৰুণাচলত কৰিব ল'লোঁ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টটোৰ আমি ডিজাইন কৰোঁ প্ৰজেক্ট মেনেজমেণ্ট কৰোঁ তাৰ কাৰণে ফীজ পাওঁ সেইটো অনুষ্ঠান মোৰ মেইন সেইটো আমি আৰম্ভ কৰিলোঁ আৰু লাহে লাহে ডাঙৰ হ'বলৈ আৰম্ভ কৰিলোঁ আৰু এতিয়া নেক্সট আমি সেই সাংস্কৃতিক মহঞ্চবে ক'লোঁ যে দিল্লীত খুব ৰেচিয়েল এটেক হৈ আছিলে মনত আছে নিদুটানিয়া নামৰ এটা অৰুণাচলী ল'ৰাক হত্যা কৰা হৈছিলে চুলিবোৰ কেকৰা কেকৰা সেই কথাটো পাৰ্লিয়ামেণ্টতো গৈছিলে তাৰ আগৰ পৰাই সদায় কিবা ঘটনা ঘটি থাকে তেতিয়া আমাক জুবিন তেতিয়া নহয় তেতিয়া মেৰী কমত আছিলে আৰু আদিল হুছেইনতো আমাক কৈছিলে যে আমি কিবা এটা কৰা উচিত যিটো কাম কৰি মানুহক জনোৱা যাব জনাব লাগে যে নৰ্থ ইষ্টৰ মানুহবোৰ ভাৰতীয় তথা ঝিংকি নহয় তেতিয়া ঝিংকিটো খুব চলি আছিলে খুব মনৰ দুখ আমাৰ অসমৰ ল'ৰা ছোৱালী বড়ো ল'ৰা ছোৱালী মিচিং কাৰ্বি নাগা মানিপুৰী ল'ৰা ছোৱালী হোষ্টেল নেকি এনেকুৱা অৱস্থা আছিল যেতিয়া আমি নৰ্থ ইষ্ট ফেষ্টিভেল আৰম্ভ কৰিলোঁ জীৱনৰ আটাইকে টাৰ্ণিং পইণ্ট সেইটোৱে চ' চ' নৰ্থ ইষ্ট ফেষ্টিভেলটো যেতিয়া আৰম্ভ কৰিলোঁ সেইটো বাকী মই কনচালটেঞ্চি কাম কৰি আছো বাট এইটোৱে মানে সমাজ পৰিৱৰ্তন কৰিলে দুহেজাৰ তুমি থাৰ্টিন ফ'ৰ্টিন আৰম্ভ কৰিলোঁ ফিফটিন কৰিলোঁ ছিক্সটিন কৰিলোঁ ছেভেন্টিন কৰিলোঁ চ' আমি এতিয়া মই বুলি ক'লে ভুল হ'ব মোৰ লগত জুবিন গাৰ্গত আহিলে পাপনত আহিলে আলুবু নাগা ৰোবেন মাছাং নৰ্থ ইষ্টৰ আইকন ফ্ৰুকোট খালে সকলো মিলি আমি এটা কি প্ৰম'ট কৰিলোঁ মিউজিক কাৰণ মই দেখিলোঁ মেনেজমেণ্টত শিকি গ'লো কি কি বস্তু প্ৰমোট কৰিব পাৰে যে আমাৰ ষ্ট্ৰেংথটো ষ্ট্ৰেংথটো হৈছে আমাৰ মিউজিকটো ষ্ট্ৰেংথ আমাৰ ফেশ্বনটো ষ্ট্ৰেং তেতিয়া মই ফেশ্বনৰ বিষয়ে একো নাজানো কিন্তু এতিয়া এটাই ডাঙৰ ফেশ্বন শ্ব'ক ইণ্ডিয়াৰ ভিতৰত আমি অৰ্গেনাইজ কৰোঁ ছ' বেছিকৈ আই হেভ ন' ফেশ্বন বেকগ্ৰাউণ্ড মই একো নাজানো ফেশ্বনৰ বিষয়ে যিহেতু মানুহ আছে ন আপোনাৰ চ' বেচিকেলি এইটোৱে কওঁ আমি জানো যে আমাৰ কি ষ্ট্ৰেংথ চ' ফেশ্বনটো প্ৰমোট কৰিলোঁ আমাৰ ফুডটো প্ৰমোট কৰিলোঁ আমাৰ কুজিছ তাৰপিছত সেইটোক নৰ্থ ইষ্টত খুব ৰাষ্ট্ৰীয় প্ৰচাৰৰ মাধ্যমত আগতে অসমৰ বিষয়ে আলফা ফ্লাড এইবোৰে বেছি নিউজ বন্ধ নৰ্থ ইষ্ট ফেষ্টিভেলৰ পিছত অসমৰ খাদ্য অসমৰ ফেব্ৰিক তুমি দেখিছা মাধ্যমত একদম মেচিভ নিউজ আহি গ'ল নিগেটিভটো সলনি হৈ গ'ল হৈ হৈ এতিয়া এনেকুৱা হৈ গ'ল এতিয়া এতিয়া ৰেচিয়েল এটেক কমি গ'ল আৰু যিটো ৰিপৰ্ট আহিছে ৰিপৰ্টত কোৱা হয় যে নৰ্থ ইষ্ট ফেষ্টিভেল এটা ডাঙৰ ভূমিকা ল'লে যে নৰ্থ ইষ্ট ফেষ্টিভেল কি কৰিলে বুলি প্ৰথমতেও তোমাক দিব ক'ৰ দুহেজাৰ তেৰ চৈধ্য পোন্ধৰ যিটো ৰেচিয়েল এটেক আছিলে ৰাতি তাতকৈ বহুগুণে কমি গ'ল একেবাৰে না শেষ হৈ যোৱা নাই কাৰণ মানুহে হিষ্ট্ৰিত নাহিব আমাৰ হাতৰ বাহিৰত কিন্তু এৱেৰনেছটো ছ'চিয়েল মিডিয়া নেশ্যনেল মিডিয়াৰ যিটো কেম্পেইন হ'ল নৰ্থ ইষ্ট ফেষ্টিভেলক লৈ সেইটোৱে নৰ্থ ইষ্টৰ ধাৰণাটো সলনি কৰিলোঁ আৰু ইয়াতে বহু আৰ্টিষ্ট বহু মিউজি বহু মিউজিচিয়ান বহু অন্তপূৰ্ণৰ জন্ম হ'ল আৰু নৰ্থ ইষ্ট টুৰিজিম প্ৰমোট হ'ল তাতে আমি তুমিটো দেখিছিলা তাতে আমি তাত কাজিৰঙা প্ৰমোট কৰোঁ মাজুলী ডিব্ৰু চৈখোৱা মেঘালয় নাগালেণ্ড বহুত টুৰিষ্ট নৰ্থ ইষ্ট ফেষ্টিভেলৰ পৰা অসমলৈ আহিবলৈ ল'লে বেংককত গ'লোঁ মূলত যাওঁতে মেঘালয় মুখ্যমন্ত্ৰী হ'ল নাগালেণ্ড মুখ্যমন্ত্ৰী হ'ল এই মুভমেণ্টটো লাহেকৈ উত্তৰ এণ্টায়াৰ নৰ্থ ইষ্ট ইনভলভ হৈ গ'ল বেংককৰ পৰা আহিলো ফ্লাইট আৰম্ভ হৈ গ'ল গুৱাহাটীৰ বেংকৰ মই ৰিজাল্টবোৰ দেখুৱাইছোঁ মানুহে প্ৰশ্ন কৰে নাই কি হৈ আছে এতিয়া কি হৈ আছিলো নোহোৱাটো প্ৰশ্ন কৰে অ হোৱাটো দেখুৱাব লাগিব অ' বেচিকেলি এইটোৱে মই কৈছোঁ নৰ্থ ইষ্ট ফেষ্টিভেলৰ কাৰণে কমি আৰু কি হ'ব লাগে মানে বেংকক টু ইণ্ডিয়াৰ ফ্লাইট নৰ্থ ইষ্ট ফেষ্টিভেলৰ কাৰণে প্ৰথমবাৰ যাওঁতে আৰম্ভ হ'ল তাৰ পিছৰ পৰা যাওঁতে এয়াৰচিয়া আৰম্ভ হ'ল এইটো এপ্ৰ'চ কৰিছিলে আমি আমাৰ মিটিঙত তেওঁলোক আছিলে নাগল ষ্টেচনত অকে চ' এইটো আৰম্ভ হ'ল আৰম্ভ হোৱাৰ উপৰিও বহু জেগাত বেংকৰ হোটেলত টি বেগছ হেৰি দিয়া হ'ল এইবোৰ প্ৰকল্প কৰোঁতে কিন্তু মই চৰকাৰ বুলি অসম বুলি নহয় বেচিকেলি চাপৰ্টটো বাহিৰৰ পৰা আহিছে বাকীবোৰ ৰাইজে বেছিকৈ আমাক চাপোৰ্ট কৰে ব্যক্তিগত খণ্ডই চাপোৰ্ট আমি যিবোৰ কাম কৰোঁ আৰু মানুহৰ মাজত এনেকুৱা ভাৱটোৱে আছে অসম চৰকাৰে আমাক কৈ থাকে নাই ৰঙালীটো বহুত মিনিমাম ছাপৰ্ট আমাৰ মানে চৰকাৰৰ প্ৰাইভেট চেক্টৰত বেছি ফাণ্ডিং আহে আমাৰ চ' মই এটাই ক'ব খুজিছোঁ এতিয়া এইটো এটা মুভমেণ্ট হৈ গ'ল চ' বেংককত হ'ল ভিয়েটনামত হ'ল এতিয়া আমাৰ ডিজাইনাৰে প্ৰায় কোটি টকাৰ চেল কৰি আছে ভিয়েটনামলৈ চ' এটা বজাৰ সৃষ্টি হ'ল আৰু একেদিনাখনে চাওক আপুনি কিমান বছৰে ৰাজ্যখন পিছুৱাই থাকিল এইবোৰ কাম কৰিবলৈ আৰু পঞ্চাছ বছৰ ইউ হেভ টু মুভ আৰু চ' প্ৰচেছটো আৰম্ভ হৈ গৈছে ভিয়েটনামৰ বেংককৰ লগত তাৰপিছত আমি ৰঙালীটো আৰম্ভ কৰিলোঁ আমাৰ অসমত যিটো আৰম্ভ হ'ল যোৱা কেইবাবছৰ ধৰি চ' ৰঙালীটো কি লাভ হ'ল বুলি ক'লে ৰঙালীটোত মানে অসমৰ জাতি জনগোষ্ঠী চব গোট খোৱা হ'ল এইবাৰ চুতীয়াসকলৰ বৃহৎ প্ৰদৰ্শন হৈছে চুতীয়া বিষয়ে নাজানিছিলে অসমীয়া মানুহে চ' চুতীয়াসকলৰ বিভিন্ন নৃত্য গীত চ' জাতি জনগোষ্ঠীৰ এটা বৃহৎ মিলন সেইটো হ'ল ৰঙালী ৰঙালীটোৱে প্ৰথম শান্তনু হাজৰিকাৰ আৰ্টিষ্টৰ সৃষ্টি হ'ল ৰঙালীতে প্ৰথম সংযুক্ত দত্ত নিজৰ ডিজাইনাৰে আৰম্ভ কৰিছিল নিজৰ কেৰিয়াৰ বিদ্যুৎ বিকাশে আমাৰ নীল আকাশতে মেজৰ শ্ব' ৰঙালী আৰম্ভ কৰিছিল আৰু প্ৰবীণ বৰা ফেমাছ ফৰ ৰঙালী চ' বেচিকেলি অসমৰ নতুন চামৰ বেছিভাগ আৰ্টিষ্ট ঋষা ভাৰদ্বাজ এইবোৰ বেছিভাগ সেই ৰঙালীত মানে আৰম্ভ কৰা কেৰিয়াৰ চ' মই এটা ক'ব গৈছোঁ আমি যিটো ৰঙালী কৰিলোঁ সেইটো জৰিয়তে অসমৰ বহু নতুন শিল্পী প্ৰতিভাৰ সৃষ্টি হ'ল বহুত টুৰিষ্ট আহিলে আৰু অসমত এটা জাগৰণ হৈ গ'ল ৰঙালীটো চ' বেচিকেলি এইকেইটা প্ৰজেক্ট হ'ল নৰ্থ ইষ্ট ফেষ্টিভেল দেলহী বেংকক আৰু ৰঙালী গোটেই ইণ্ডিয়াত ফেমাছ ৰঙালী ইণ্ডিয়া এটা ডাঙৰ ইণ্ডিয়াত একেদিনাখন এক এইবাৰ ৰঙালীত খানাপৰাত এদিনত ডেৰ লাখ মানুহ আহিছে ইণ্ডিয়াক ক'তো ডেৰ লাখ মানুহ মিউজিক শ্ব' চাব নাহে এইটো এটা ইণ্ডিয়াখন ডাঙৰ মেগাজিনে মোক আমাক ফিউচাৰ কৰিছে ইণ্ডিয়াজ বিগেষ্ট বুলি কৈছে চ' ৰঙালী এজ বিগাম মান অফ ইণ্ডিয়াজ বিগেষ্ট প্ৰগ্ৰেম চ' বেছিকেলি আমি কেইটামান মানুহে মিলি কৰা মানুহ বুলি ক'লে মই আকৌ ক'লে ভুল হ'ব এইটো এটা আমাৰ মিডিয়া অসমৰ মিডিয়াই আমাৰ এডিটৰসকল জ্যেষ্ঠসকলে যিটো ছাপৰ্ট কৰিছে চ' এইটো এ কমিউনিটি মুভমেণ্ট মটকসকলৰ বৃহৎ দল আহে মৰাণসকল আহে বড়োসকলো আগতে হাগ্ৰামা মহিলাই নেতৃত্বত পঠাইছিলে আজিকালি প্ৰমোদ বড়োৱে একে নিচিনাকৈ ছাপৰ্ট কৰে চ' ৰাজনীতি উদ্ধত গৈ এইবাৰ আপুনি দেখিছিলে আমাৰ বৃহৎ চুতীয়াসকলৰ প্ৰদৰ্শন কৈবৰ সমাজৰ প্ৰদৰ্শন তিৱাসকলৰ প্ৰদৰ্শন চ' কমিউনিটি এটা ডাঙৰ মিলন ক্ষেত্ৰ হৈছে ৰঙালী চ' ৰঙালী হেজ বিকাম এন আইডেণ্টিটি আৰু মিউজিচিয়ান জুবিন গাৰ্গ তাতে বহি থাকে দিনদিন ধৰি আমাৰ প্ৰিয়ংকা ভাৰুক দেখিছোঁ তাই মানে শ্ৰীৱাংশু প্ৰমদ সকলোৱে আমাৰ মেডিয়া মিউজিচিয়ান্স আমাৰ ভেন্দৰ ভেন্দৰ ৰঙালী আমাৰ চ' এটা কমিউনিটি মুভমেণ্ট হোৱাৰ কাৰণে ইমান ডাঙৰে কৰিব পাৰে ইয়াত প্ৰাইভেট ছেক্টৰ নাই কেনেকৈ কৰিছোঁ মোৰ মই বহুত লোকচানৰ ৰঙালী কৰি আছো ৰঙালী লছ বি প্ৰফিট নে ক'ৰ পৰা পইচা আহিব ফাণ্ডিং ইজ ভেৰি লিমিটেড কেইটামান প্ৰশ্ন আছে সেইকেইটা প্ৰশ্ন মই সুধিব লাগিব নহ'লে আধৰুৱা হ'ব ৰঙালী আৰু নৰ্থ ইষ্ট ফেষ্টিভেলক লৈ পেলাই বহুত সমালোচনা এইবিলাক হৈ থাকে কিন্তু আজি মই সমালোচনাবিলাকৰ বাৰু চলি থাকে কিন্তু যিকেইটা ভাল কাম হৈছে সেইকেইটা আপুনি ক'লে সমালোচনাৰ কেইটাৰ প্ৰশ্ন মই কৰিব বিচাৰিছোঁ প্ৰথম কথা ৰঙালী ৰঙালী যিটো আমাৰ বহাগ বিহুক আমি ৰঙালী বুলি কওঁ এতিয়া এনেকুৱা হৈছে বহাগ বিহুত ৰঙালী হ'ব লাগে এতিয়া জেঠ আহাৰ পাই যায়গৈ ৰঙালী ৰঙালী গৈ ৰঙালী ফেষ্টিভেল হৈছেগৈ নেকি এই প্ৰশ্নটো বহুতে উত্থাপন কৰে কি ক'ব মোৰ উত্তৰটো হৈছে আমি ৰঙালীটোৰ কনচেপ্টটো আমি এপ্ৰিলতে কৰিব পাৰোঁ জেনেৰেলী এইবাৰ সেই ইলেকশ্যনৰ কাৰণে আমি পিছুৱাবলগীয়া হ'ল সেইকাৰণে আমাৰ বিপদত পৰিলোঁ ইলেকশ্যনৰ সময়ত কৰিব নোৱাৰি আমাৰ যিহেতু এইটো বৃহৎ স্কেলত হয় বহু সংগঠন আহে চ' এইবাৰ হেৰি কিন্তু বেছিকেলি ৰঙালীৰ যিটো আইডিয়াটো ৰঙৰ আলি ৰঙালী বুলি ক'ব খুজিছোঁ ৰঙালীটো বিহু একেবাৰে নহয় সেইটো বিহু নহয় ৰঙালী আমাৰ যিটো অনুষ্ঠানটো হৈছে ৰঙৰ অসমখন অকল ৰঙৰ আলি ৰঙালী যিটো আমি আইডিয়া ফ্ল' কৰোঁ চেষ্টা কৰি আমাৰ ইয়াত মটক মৰাণ লালুং চুতীয়া তিৱা চুতীয়া বড়ো কাৰ্বি মেলি এখন অসম ৰঙালীত বেছিভাগ সেই অসমখন দেখা পোৱা হয় চ' ৰঙৰ আলি ৰঙালীত ইয়াত বিহু প্ৰদৰ্শন নহয় এটা বিহু পাৰফৰ্মেঞ্চ থাকে অনুষ্ঠানৰ আৰম্ভণিটো যোৱাবাৰ আমাৰ সাংবাদিক সন্থাই গৈছিলে বিহু পাৰফৰ্মেঞ্চ তাত থাকে কিন্তু ইয়াত বেছিভাগ কিন্তু বড়োসকলৰ কাৰ্বিসকলৰ তিৱাসকলৰ বিষয়ত প্ৰদৰ্শন থাকে চ' ৰঙালী হৈছে এটা চেলিব্ৰেশ্যন চেলিব্ৰেশ্যন অফ ক্ৰিয়েটিভিটি আমাৰ অসমীয়া মানুহবোৰ খুব ক্রিয়েটিভ মানুষ হেকারণে ইত্যাত শান্তি হাজরিকা আর্টিস্ট সৃষ্টি হয়েছে বইবার বহু আর্টিস্ট জন্ম হৈছে সো সৃষ্টিশীলতা মানে আর্ট সৃষ্টিশীলতা মানে ফেশ্বন ইয়াতে বেছিভাগ ডিজাইনার সৃষ্টি হয় সৃষ্টিশীলতা ইয়াতে আমি অন্ট্রপ্রিনারশিপ আমি ডাঙৰ এটা এক্সিবিশন হয় প্ৰত্যেকটো মানুহে বহুত মানু হয় বহুত টুৰিষ্ট আহে ভাল ইনকাম হয় সো এটা সৃষ্টিশীলতা বলে আমার আর্ট ক্ৰিয়েটিভিটি এই গোটেইখিনি বুলি সমন্বয় জাতিৰ সমন্বয় চ' যদি ৰঙালীত বিহু চাবলৈ আহে মানুহ খুব ডিচএপইণ্ট হয় ৰঙালীত হৈছে অসমৰ মানুহৰ সমন্বয়টো কিন্তু ৰঙালীটো কিন্তু আমি এপ্ৰিলৰ আগমুহূৰ্তত পাতোঁ বিহুৰ আগত পাতোঁ আৰু এইবাৰ পিছুৱাবলগীয়া এইবাৰ ইলেকশ্যনৰ কাৰণে আমাৰ পিছুৱাবলৈ ইলেকশ্যনৰ সময় চলি আছিল আমাৰ যেতিয়া আমি যিটো সময়ত পাতোঁ সেইটো এ পিক ইলেকশ্যন এতিয়া ক'ড অফ কণ্ডাক্ট থাকে ক'ড অফ কণ্ডাক্ট থাকিলে বেছি মানুহ আহিব নোৱাৰে পাৰ্টিচিপেচন একদম নাইকিয়া হৈ যায় পাৰ্টিচিপেট একদম নাইকিয়া সেইকাৰণে অলপ পিছো হ'ল সেই কথাটো এতিয়া হৈছে উত্তৰটো এইটোৱেই যে ৰঙৰ আলি ৰঙালী আমি বিহু অনুষ্ঠান একেবাৰে নহয় এতিয়া অসমীয়া জাতিৰ বিভিন্ন জাতিৰ সমন্বয় হৈছে ৰঙালী অসমীয়া মানুহৰ সৃষ্টিশীলতা হৈছে ৰঙালী আৰু উত্তমিতা হৈছে ৰঙালী ইয়াত বহুত ডাঙৰ এণ্ট্ৰপ্ৰেন হয় মিট ৰঙালী মিউজিক কানেক্ট হৈছে মই আৰু এটা কথা কওঁ কোনো হৰ্ডিং নাই আমাৰ বেচিকেলি ঘৰ বিন একো নাই কোনো চৰকাৰী বিশেষ সাংঘাতিক ছাপৰ্ট নাই কোনো ডাঙৰ ইয়াত মানে চৰকাৰী ছাপৰ্ট নাথাকে অলপমান ছাপৰ্ট আহে কিন্তু মানুহে ছাপৰ্ট কৰে ডেৰ লাখ মানুহ গোট খায় ডেৰ লাখ মানুহ গোট খায় আৰুতো অসমৰ আটাইতকৈ ডাঙৰ অনুষ্ঠান আৰু এটা সমালোচনা হৈ থাকে যিসকল আৰ্টিষ্টক আপুনি মাতে ৰঙালীত হওক বা নৰ্থ ইষ্ট ফেষ্টিভেলত হওক ফ্ৰীতে গান গাবলৈ মাতে আৰু বহুতক মাননি নিদিয়ে এই প্ৰশ্নটো মূল কথা মই আজিলৈকে কাকো আমি ভিৰ দিয়া নাই সকলোকে পইচা দিয়া হয় ফ্ৰীতে আজিলৈকে কাকো আমি মান মানে মন্থন কৰা হোৱা নাই দ্বিতীয় প্ৰশ্নটোৰ উত্তৰ হৈছে ৰঙালী যিহেতু আপুনি তাইকে বিগেষ্ট মিউজিকেল প্লেটফৰ্ম ইয়াত গান গালে মিউজিচিয়ানৰ লাভ হয় চ' গতিকে যিটো বজাৰৰ যিটো দাম মোৰ তাতকৈ আমি কমাই দিওঁ ছাপ'জ বজাৰত যদি এক লাখ হয় আমি চল্লিছ পঞ্চাছ হাজাৰ দিন সকলোকে দিয়া হয় আজিলৈকে কাকো নিদিয়াকৈ এজনো ব্যক্তি ৰখা নাই কিন্তু যে এনে উইকেণ্ডে যেতিয়া তুমি গান গাবলৈ যা বা তুমি প্ৰাইজ খুজিব নোৱাৰা ৰঙালীত ষ্টেজটোত মানুহ যি সমৰ্যদা এটা বিখ্যাত হৈ যায় মৰ্যাদা কাৰণ এক লাখ মানুহ ক'ত গোট খায় এক লাখ মানুহ এইটো ছাউণ্ড ছিষ্টেম কাৰণ চবকে যদি একেবাৰে মাৰ্কেট প্ৰাইচত দিবলৈ আমাৰ ক'ত স্পনচৰ আছে ব্যক্তিগত স্পনচৰ নায়েই গভমেণ্টৰ পৰা বহুত লিমিটেড আমাৰ বাজেটটো প্ৰায় চাৰি কোটি টকা মানুহ ক'ৰবাত পইচা আহে চ' গতিকে প্ৰথম কথাটো হৈছে প্ৰথম প্ৰশ্নটোৰ উত্তৰ দিছে মই ক্লিয়াৰলি ক'ব খুজিছোঁ আজিলৈকে ফ্ৰীলি কাকো গান গাব দিয়ে মতা নহয় মতা মানে কোনো মিউজিচিয়ানক আমি ফ্ৰিলি ক'বলৈ মতা নাই বাকী হৈছে যিসকল আমাৰ ষ্টেজত গান গাই আমি এটা মাননি দিয়া হয় কিন্তু মাননীটো কম আমার যেহেতু আমার ব্ৰেণ্ড ভ্যালু তো ডাঙৰ সেইকাৰণে আমি কারণ নহলে আমি কৰিব নোৱাৰোঁ কারণ এটা মিউজিশিয়ান আনি আমি করব সেইকাৰণে ৰঙালী যি গায় বাৰে প্ৰতি কিয় গাই থাকে তোমার প্ৰশ্নটোৰ উত্তৰটো তাতেই আছে ৰঙালী যিসকল ব্যক্তি প্ৰত্যেকেই গাবলৈ কিয় আহে পইচা নিদিয়া হ'লে নাহ আহিলেহেঁতেন জানো কিন্তু এট দা চেইম টাইম এইটো বুজিব লাগিব ব্ৰেণ্ড ভেলুটো বহুত ডাঙৰ এন এইচ উইকেণ্ডাৰ যিটো মিউজিকেল ফেষ্টিভেল হয় তাত মই লোকেল ট্ৰেইনক সুধিছিলোঁ যদি কৈছে যে আমি উই হেভ টু অপাৰেট মাছ চিপোৱা বিকজ ব্ৰেণ্ড ৰঙালী এটা বৃহৎ ব্ৰেণ্ড ৰঙালীত থিয় হোৱা মাত্ৰকৈ কি হয় গম পাইছেনে এক লাখ মানুহে চাই থাকে ডিজিটেলি লাখ লাখ মানুহ চাই থাকে ৰঙালীত প্ৰবীণ বৰাহঁত ইমান বিখ্যাত হৈছে বিশ্বুথ শইকীয়াহঁত ইমান বিখ্যাত এইবাৰ এজনী ছোৱালী গাইছিলে তাইৰ নাম শইকীয়া বনশ্ৰিতাই কৈছে আমি বহুত শ্ব' পাইছোঁ চ' গতিকে এই প্লেটফৰ্মটোৰ আৰু ইমান আৰ্টিষ্ট আমি কিয় মাতিব পাৰোঁ কাৰণ আমি সকলোকে আমি এটা ডিচকাউণ্টেড প্ৰাইচত সেইটো আমাৰ ব্ৰেণ্ড ভেল্যু কিন্তু আজিলৈকে পইচা নিদিয়াকৈ কাপোৰ কৰা নহয় ফেমাছ হোৱাৰ পিছত ৰঙালীত মতা হয়নে নেমাছ হ'ব লাগিব প্ৰবীণ বৰাহঁত আগতে ইয়াতে নীল আকাশ কেতিয়া মতা হৈছিলে দুহেজাৰ সোতৰ ওঠৰ যদি নীল আকাশৰ মানুহ একেবাৰে নাজানিছিল খুব কম মানুহে জানিছিল ৰঙালীত নতুন মানুহক আমি এইবাৰ এবাৰ ঋষি ৰাজফুকন নামৰজনক দিয়া ঋষিৰাজ ফুকন চবেই পপুলাৰ হৈ গ'ল কালি এনিমি আহিছিলে এবাৰ বেষ্ট ৰেপাৰৰ এ হয় হয় খালি হয় এবাৰ বেষ্ট মিউজিক এৱাৰ্ড দিয়া হৈছে চ' মই আকৌ ক্লিয়াৰলি কথাটো কৈছোঁ চ' বেচিকেলি ৰঙালীত ফেমাছ ৰঙালীক মতা হয় ৰঙালী ষ্টেজত মানুহ বিখ্যাত বিখ্যাত হয় হয় কিছুমান মানুহ ৰঙালী এৱৰ্ড এছ'চিয়েট হৈ থাকে জুবিন গাৰ্গ ৰঙালীৰ এজ এ সদায় থাকে অভিনৱ অংগ হিচাপে আমি ৰঙালীত ইণ্ডিয়াৰ টপ মিউজিচিয়ান কিছুমান মাতোঁ লাষ্ট টাইম যেনিবা মাতিছিলোঁ আমাৰ ৰাঘৱ এইবাৰ ৰাঘৱ চেতনা আহিছিলে ইণ্ডিয়া টপ এটা ৰেপাৰ আহিছিল ই পি আৰ এই আহি পেলাই তেওঁলোকৰ আগত আমি অসমীয়া মানুহক পাৰফৰ্ম কৰাওঁ প্ৰবীণে গাইছে ৰাঘৱ চেতনৰ আগত চ' দ্বীপাই গাইছে ই পি আৰৰ আগত চ' তেওঁলোকে সেই ক্ৰাউডটো পাই যায় পোৱা মাত্ৰকৈ আমাৰ য়ং ক্ৰাউডটো গোটেইখন উঠি আহে ৰাইজ এক লাখ মানুহ প্ৰগ্ৰেম চাইড্ৰেম কাৰণ দা আপুনি আৰু এটা কথা ছ'চিয়েল মিডিয়াত দেখা পায়নে বা কাৰোবাৰ মুখেৰে শুনিছেনে কেতিয়াবা আপোনাৰ কাণত পৰিছেনে শ্যাম কানু মহন্তৰ আন এটা নাম আছে যিটো ফানী নাম যিটো ৰাইজে দিছে ফেষ্টিভেল মহন্তু কোনোবাজন আফ্ৰিকাত থকা ব্যক্তিজনে মোৰ এগেইনষ্টেই লিখি থাকে তেওঁ কিয় ইমান খুব মই নাজানো চ' তেওঁ মানে কেইজনমান ব্যক্তিৰ হেৰি তেওঁ কেইজনমান আছে দুজন এজন আফ্ৰিকাত থকা এজন আছে আৰু দুজনমানে খুব কিবা কিবি মৰিঙেছে লেখি খুব ভাল পায় আছে কেইজন ব্যক্তি মানে বেচিকেলি আৰু এটা ইণ্টাৰেষ্টিং কথা মোৰ যিমানে পপুলাৰিটি বাঢ়ি গৈছে সিমানে বাঢ়ি বাঢ়ি গৈছে চ' আগতে মোৰ ফেচবুক পেজত মানুহ আছিলে পাঁচ হেজাৰতে এক লাখ এটা পেজত ত্ৰিছ হেজাৰ আৰু অৰ্গেনিকেলি এভৰি কাৰণ সেই যিমানে হৈছে চাওক কিছুমানে অলপমান বদনাম কৰি থাকে ফেষ্টিভেল মণ্টাৰ মাইণ্ড ইট অ'কে ইট গুড নেম অ'কে অ'কে মানে চাওক আই লেট মি আনচাৰ ইউ অসমৰ সৰ্ববৃহৎ অনুষ্ঠানটোৰ নাম হৈছে ৰঙালী সেইটো মোৰ নেতৃত্বত হয় নৰ্থ ইষ্টত একে ডাঙৰ অনুষ্ঠানটো হৈছে নৰ্থ ইষ্ট ফেষ্টিভেল এইবাৰ প্ৰাইম মিনিষ্টাৰ মোদী বেনাৰ হেৰি লৈ পেলাই এইটো ব্ৰেণ্ডিং হৈছে নিউজ পেপাৰত ওলাইছে ইণ্ডিয়াৰ চাউথ ইষ্ট এছিয়াতকে ডাঙৰ নামটো নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল বুলি কোৱা হয় যে সেইকাৰণে ফেষ্টিভেলটো লৈ তেওঁলোকে হয় চ' ইণ্ডিয়া চ' ইণ্ডিয়াৰ বিগেষ্ট অনুষ্ঠানটো হৈছে বেংককত আমি যিটো কৰিছিলোঁ তাত গোটেই চিফ মিনিষ্টাৰ গৈছিলোঁ যদি অসমৰ বৃহৎ অনুষ্ঠানটো বা নৰ্থ ইষ্টৰ বৃহৎ অনুষ্ঠানটো বিদেশত যদি কৰাৰ পিছত মানুহে মোক বদনাম কৰে কৰিব দিয়ক সেইটো বেয়া বেয়া পলায় কিন্তু লাখ লাখ মানুহ হৰ্ডিং নোহোৱাব আহে কেনে একজেক্টলি চ' সেইটোৱে হৈছে যে শতঃ সহস্ৰ মানুহে শতঃ সহস্ৰ হাজাৰ হাজাৰ মানুহ আমালৈ থিয় হৈছে আমি যেতিয়া এখাৰা আহ্বান দিওঁ তোমাৰ চকুৰ আগতে মই ডেৰ লাখ মানুহ খাৰা কৰি দেখুৱাইছোঁ নাই দেখুৱাইছোঁ ক'ত এইবাৰ ৰঙালীত মই কোনো হৰ্ডিং চৰ্ডিং নোহোৱাকৈ আমি কৰাই দিব পাৰোঁ কিয় যিহেতু মানুহে গম পায় আমি যিটো প্ৰডাক্ট সৃষ্টি কৰিছোঁ চব কাম কৰিলে মানুহে চ' অসমীয়া মানুহবোৰ কেঁকুৰা এতিয়া ৰিয়ান পৰাগক কিমান দি আছে ৰেগুলাৰ ফেচবুকত লিখি আছে মানে মানুহবোৰ ৰিয়ান পৰাগক এগেঞ্চ মানুহবোৰ কেঁকুৰা এতিয়া কিছুমান মানুহে মোৰ কিছুমান মানে খুব মোৰ এগেঞ্চ কিছুমান লিখি থাকে লিখক তেওঁলোকে ভাল পাইছে মই কিন্তু কাৰো এগেঞ্চ নেখোঁ ৰিয়ান পৰাগক চাগে আটাইতকৈ বেছি সমালোচনা কৰিছে অসমৰ মানুহে একজেক্টলি এইটো অসমীয়া মানুহক কেকোৰা মেণ্টেলিটি মানুহবোৰ মানে ছ'চিয়েল মিডিয়াত মোক এদিন মোৰ বন্ধু ডাঙৰ ৰাজনৈতিক নেতাই কয় তেওঁ এটা বৰ ডাঙৰ মন্ত্ৰী হ'ল তেওঁ কৈছে যে মানুহবোৰ কিছুমানে এনেই বদনাম কৰি ভাল পায় কৰি পেলাই কিন্তু এতিয়া চাওক বদনাম কৰি মানুহক ৰখাব নোৱাৰে এতিয়া মোক কিন্তু মোৰ দিনে দিনে মুছখেলবোৰ ডাঙৰ হৈ গৈয়ে আছে নহয় যিকেইজন মানুহে লিখিছে এতিয়া ৰঙালীটো দিনে আটকৈ তুমি চকুৰ আকৌ ৰঙালী বিহুত হৈছে নাই মই মই যিহেতু ওঠৰত গৈছোঁ ইণ্টাৰেষ্টিং কথা মই যেতিয়া হানিমুনত গ'লো মানালীৰ পৰা আহি পেলাই মই দেলহী সোমালোঁ তেতিয়া দেলহিত চলি আছিলে নৰ্থ ইষ্ট ফেষ্টিভেল মই এপাক ঘূৰিলোঁ নেক্সটবাৰ মই নিউজ এইটিনৰ পৰা আপুনি আমন্ত্ৰণ কৰিলে আমি গৈ কভাৰ কৰিলোঁ মই দুবাৰ যিহেতু তাতে পাইছোঁ তাতকৈ দেখিলোঁ লাহে লাহে ডাঙৰ হৈছে বাহিৰলৈ গ'ল এই ডাঙৰ হৈছে তাৰমানে কি মানুহে যিমানে এই যিসকল মানুহ কাম কৰা মানুহ সেইসকলে মই ফেচবুকত উত্তৰ দিওঁ মই কিন্তু মোৰ এগেঞ্চ লিখি থকা মানুহৰ এগেঞ্চ মই এটা লাইনো নকওঁ আজি ক'ব লাগিব ব্যক্তিগত মই কেতিয়া এইকাৰণে ক'ব খোজা নাই কাৰণ মোৰ উদ্দেশ্যটো হৈছে যিহেতু ৰিজাল্ট আহি আছে নহয় ধামা কা চলি আছে চ' এতিয়া মানুহে চাওক কাম কৰা মানুহে যেতিয়া কাম কৰি থাকিব এটা জ্বলন পাৰ্টিৰ সৃষ্টি হ'বই জ্বলন নহ'লে ইউ আৰ নট ডুইং এনিথিং যদি মই একো নকৰোঁ ঘৰতে বহি নাম কীৰ্তন খোলতাল বজাই অহা যোৱা কৰি থাকোঁ বা বিহু চিউ মাৰি ঘৰতে বহি থাকোঁ কোনো কোনো ক'বলৈ নাই কিন্তু মই এনে মই মৰি থাকিম তেতিয়া যোনে কাম কৰে তাৰ সময়ত চ' মই এতিয়া ভিয়ে ভিয়েটনামৰ পিছত নেক্সট মই ভাবিব লাগিব জাপানৰ ছিংগাপুৰৰ ইউ এছ নেক্সট ক'তো ন মই এতিয়া আই ভেভ ষ্টাৰ্ট এড প্লেনিং চ' তাৰ কাৰণে বিভিন্নজনে কাম কৰি আছে গোটেই অকল মই মানে অসমত থকা বহি থকা মানুহ এটা নহয় মোৰ লগত নাগালেণ্ডৰ বৃহৎ দল আছে মোৰ লগত মেঘালয়ৰ বৃহৎ দল আছে মোৰ লগত নাগালেণ্ডৰ মুখ্যমন্ত্ৰী তেওঁ দলটো মেঘালয়ৰ গোটেই গভমেণ্টবোৰ গোটেই লংষ্টাৰ আমি আমি এতিয়া মই হৈ থকা নাই আমি এটা ডাঙৰ পুঞ্জীসমূহ মই অকল আমাৰ এই আমাৰ বহুত বৃহৎ এটা কেনভাছ সৃষ্টি হৈ গ'ল চ' গতিকে এতিয়া মানুহে কি কৈছে এইবোৰ উত্তৰ দি থাকিলে কাৰণ মানুহ হিংসা লাগিবই আমি যিখিনি মই যিখিনি কাম কৰিছোঁ মোৰ দলটোৱে যিখিনি হিংসা কৰাটো অস্বাভাৱিক নহয় কাৰণ মানুহে সৰু অনুষ্ঠানটাই পাতিব নোৱাৰে ঘৰত এটা বিয়া তোলনী বিয়াখন পাতিব নোৱাৰে মই যদি দে এক লাখ ডেৰ লাখ মানুহে কেনেকৈ আনে ই কেনেকৈ কৰিছে সেইটো হিংসা দিল্লীত গৈ ইয়াতে আমি ঘৰৰ কাষতে কৰিব নোৱাৰোঁ আমি দেলহীত গৈ কৰিছে বেংককত কৰিছে গোটেই গভৰ্ণমেণ্টবোৰ ইনভলভ হয় ৰেচপেক্টিভৰ পলিটিকেল এফিলুৱেশ্যন গৈছে ছাকচেছফুল এটাও গণ্ডগোল নোহোৱাকৈ এটাও গণ্ডগোল নোহোৱাকৈ বাৰে পাতি কৰি আছে মানুহটো হিংসা নকৰি কাক হিংসা কৰিব এইটো কথা মোক এজন মোৰ আটাইকে ডাঙৰ অসমৰ এজন এজন ইণ্টেলেকচুৱেল এজন অসমৰ বৰণ্য ইণ্টেকচুৱেলে কৈছে যে তোমাক যদি কোনোবাই হিংসা কৰা নাই তোমাৰ কামখিনি এইটো আশাবাসী একদম নহয় মোক চ' হিংসাসকলে কি বুলি ক'ব ফেষ্টিভেল মহন্ত বুলি ক'ব তেওঁলোকক কিন্তু মই একো অন্যায় কৰা নাই ফেষ্টিভেল মহন্ত যিসকলে কৈ থাকে ক'লে হয় ফেষ্টিভেল পাঠু আই ডু দ্য বিগেষ্ট ফেষ্টিভেল য়েছ নাথিং ৰং ইন দিছ মই মানুহক সৃষ্টি কৰিছোঁ মই বুলি ক'লে ভুল হ'ব আমাৰ সমষ্টিপুঞ্জয়ে আমি সৃষ্টি কৰিছোঁ আমি এটা বৃহৎ আৰু মই বম লোকচান খায়ো কৰি আছোঁ এইবাৰ মানে ৰঙালী ইজ এ বিগ লছ ফৰ মি ৰঙালী মোৰ সদায় লোকচান হয় কাৰণ প্ৰাইভেট স্পঞ্চৰ নাই কৰি চোৱাচোন তোমালোকে বিশটা মিউজিকচিয়ান আনি ইণ্ডিয়াৰ টপ মিউজিকান এটা প্ৰগ্ৰেম পাতি দেখুৱাচোন ফ্ৰী এণ্ট্ৰি কৰি দেখুৱাচোন কোন ফ্ৰী এণ্ট্ৰি কোনে কৰিছে আমাৰ পাতি সেইটো কোৱাচোন বাৰু আজিলৈ কোনে কৰিব পাৰোঁ কোনে কৰিছে কিয় কৰিব পৰা নাই কাৰণ আমাৰ ইয়াত দম নাই আমি ৰিস্ক ল'ব পাৰোঁ আমি নান্তৰি পাওঁ মই ৰিস্ক লওঁ ইনভেষ্ট কৰি দিওঁ লোকচান খাই থাকোঁ ক্ৰিকুপ কৰোঁ তাৰ মাজত আজি নিজে কিছুমান ইভেণ্ট চিভেণ্ট কৰিব লক্ষ্য লোকচান খাই মোৰো বৃহৎ দল আছে আৰু দলটো চাওক অসমীয়া ল'ৰা এই যে বেংককত কৰিছে ভিয়েটনামত কৰিছে দেলহী আটাইতকৈ ডাঙৰ প্ৰডাক্টটো নৰ্থ ইষ্ট ফেষ্টিভেল অসমীয়া মানুহে পাতে ছ' এইবিলাকৰ দমা দিব লাগিব নহয় ইমান স্কিল ল'ৰাবোৰক দমা দিব লাগিব চ' বেচিকেলি ডেটচ হোৱাই মোৰ সেই প্ৰাইভেট ছেক্টৰে বেকগ্ৰাউণ্ডৰ কামত দিছিল চ' গতিকে এই যে হিংসাকত কোনোবাই লিখিছে লিখিছে এহেজাৰ মানুহে বদনাম লিখিছে দহ হেজাৰ মানুহে ছাপৰ্ট কৰি আছে পঞ্চাছ হাজাৰ মোৰ পেজটো দিনে দিনে বাঢ়ি গৈয়ে আছে চকুৰ আগতে দহ বিহেজাৰ ফলোৱাৰছ বাঢ়ি বাঢ়ি এক লাখ ফলোৱাৰছ কেনেকৈ হৈছে চ' মানুহবোৰে সেইটো অসমত অসমৰ বাহিৰতো চবতে চ' এতিয়া মই এটাই ক'ব খুজিছোঁ এটাই মানে চকুৰ পানীৰ কথাটো হৈছে যে কাম কৰিলে মই যদি ঘৰতে বহি উঠে একো নকয় কাম কৰিলে ফেচবুকত থাকি আফ্ৰিকাত থাকি ক'ৰবাত থাকি এইবোৰ কি কৰিছে কেনেকৈ কৰিছে বুলি এই মানে কেনেকৈ কৰিছে মোক কোনোবাই কোনেও পইচা পাতি নাই আই হেভ নৰ গড ফাদাৰ এ চাচ নিজৰ বলত কৰিছোঁ নিজৰ টীমৰ বলত জ্ঞানত কৰিছোঁ আৰু মোৰ জ্ঞান কেনেকৈ হৈছে আইম ইঞ্জিনিয়াৰ মই এম বি এ ফাইনেন্স মই নেট ফিল কাম কৰিছোঁ প্ৰজেক্ট ফাইনেন্স মোক ট্ৰেইন কৰিছে জয়ন্ত মাধৱ মোক অসমৰ বৰেণ্য অৰ্থনীতিবিদ মই ভাৰতৰ বিভিন্ন প্ৰান্তত গৈছোঁ মই আই এল এফ এছত কাম কৰিছোঁ পাৱাৰ ইণ্ডিয়াত তাকে ছাকচেছফুল পাৱাৰ প্লেনটো মই প্ৰজেক্ট মেনেজাৰ আছোঁ তাজ হোটেল কৰিছোঁ বেছিভাগ চাহ মই আমাৰ নেতৃত্বতে হৈছে ছাকচেছফুলি মই বহু প্ৰজেক্ট কৰিছোঁ কৰাৰ পিছত যিটো মই যদি ক'ৰবাত থিয় হৈ দিওঁ মানুহে মোক বিশ্বাস কৰে সেইকাৰণে বেংককত গ'লেও আমাক ছাপৰ্ট কৰে চ' ট্ৰাষ্টটো বিশ্বাসটো হৈছে বিশ্বাসটো হৈছে ক্ৰেডিবিলিটি ক্ৰেডিবিলিটি কামৰ দ্বাৰা ক্ৰেডিবিলিটি আৰু কষ্ট কৰি পেলাই মই ছাষ্টেইন কৰিছোঁ কাৰণ ইমান যদি ইজি হ'লহেঁতেন অসমত মোৰ বতে কোনে কৈছে এইটো মোক জ্বলাইও তোমাক কৰাই দিব পাৰিম কোনেও ক'ব পৰা নাই কাৰণ মই অসমক বাহিৰলৈ ৰাষ্ট্ৰীয় প্ৰচাৰটো আলফা হলনি আমি আমাৰ খাদ্য নেৰেটিভ বনাই দিলোঁ এনে চি এনেখন আমাৰ নাগাৰ ফেশ্বন কৰাই দিলোঁ বহুত ডিজাইন চ' ডিজ এ চিৰিয়াছ ছাকচেছ উই হেভ ক্ৰিয়েটেড সেইটো কাৰণে মানে হিংসাটো হ'ব হিংসা থাকিব ক'ব আৰু যিমান আৰু কৰিম এতিয়া চিনেমা আৰু বেছিয়ে হিংসা জনাম আৰু মুখত আমিতো আৰু বৃহৎ কাম কৰিম এতিয়া ৰখাবতো নোৱাৰিব নহয় সেই ফেচবুকত বদনাম লিখি মোক ৰখাব নোৱাৰে তাৰমানে কাৰণ সৎ মন ভগৱানে যদি হিংসা নকৰে কোনো কোনে নোৱাৰে কাৰণ সৎ কাম কৰি তুমি কাক ক্ষয়াৰ কৰিবা ইয়াৰ তুমি গুড ৱৰ্ক অনেষ্টলি কৰা হৈছে চ' হিংসা কুৰিয়া তুমি মানে মানুহে অসমীয়া এতিয়া জুবিন গাৰ্গক ইমান বেয়া বেকে লিখিলে কিবা ক'ব পাৰিলেনে আমাৰ হিমন্ত বিশ্ব শৰ্মাকো কিয় বেয়াকৈ লিখিলে মানুহক মাজতে দেখিলোঁ গৌৰৱ গগৈকো মানুহ কিমান বেয়া বেয়াকৈ লিখিলে কিবা মতা মাছ মাইকী মাছ বুলি কয় কিবাকৈ কৈ আহিছিলে মই সুধিছিলোঁ চ' তেনে চাওক এই এই যে হিংসাবোৰ কৰাবোৰ চলি থাকিব আৰু কামবোৰ অসমীয়া এটা যি কৰিলে ই কেনেকৈ কৰিছে বুলি ভাবিয়ে জকি মেলি থাকে কিছুমান আৰু সেইবোৰ থাকে আৰু আৰু আপোনাৰ সাজো হওক আৰু হ'ব অসংখ্যা আমি অহা দহ বছৰত ইমান কাম কৰিম মানে আৰু লিখিবলৈ আৰু ৰেডি হওক বদনাম লিখক আৰু এই বদনামে ৰখাব নোৱাৰিব কাৰণ মোৰ লগত আপুনি বদনাম লাগিছে যদি হাজাৰ মানুহ সংযোজিত হৈ গৈছে নহ'লে আকৌ মই কৈছোঁ এটা আহ্বানত লাখ মানুহ গুচি নাহে নিশ্চয় আৰু আহিব এতিয়া এইবাৰতো মানে ছদিনীয়াকৈ কৰিম ৰঙালী ক'ত প্লেনিং হৈ আছে এতিয়া জেগা কমি গৈছে এইবাৰ খানাপোৱাত বোতো এনেকুৱা অৱস্থা হৈ গৈছিলে যে ষ্টাম্পিত হ'ব যেন লাগে কাৰণ ইমানেই বেছি মানুহ গোট খায় চিন্তে নহয় মোক মানে সেই ফ্লাইট ইছ্যু আছে আমাৰ বাহিৰৰ মানুহে প্ৰায় পাঁচশ আৰ্টিষ্ট আহে এইবাৰ সাতশ ফ'ক পাৰফৰ্মেঞ্চাৰ মই আকৌ কৈছোঁ মই এতিয়া অকল হৈ থকা নাই মটক মৰাণ চুতীয়া জাতি পূৰ্বত সমাজ বড়ো কাৰ্বি এই কমিউনিটিবোৰ লগ হৈ গৈছে আমি আমি এটা বৃহৎ এটা সমষ্টিপুণ্ড মানুহৰ সমষ্টিপুণ্ড

কোনো এটা মানুহৰ বদনাম নে লিখিবা কাৰণ চোৱা মোৰ লাখত ফলত আছে মই বদনামটো গেলাই দিব পাৰোঁ এতিয়া আৰু মোৰ এটা অনুষ্ঠান কৰিছিলে যোগাত্মক সেই কথা মই ৰাইজক কৈ থ'ব বিচাৰিম মই কোনো মানুহে ইংচে লিখি পোৱা নাই আৰু সেইটো তাৰপাছত মোৰ পেজটো ইমান বাঢ়েকিলে কাৰণ মই যদি বদনাম লিখিবলৈ লওঁ মোকতো বহুতে কয় লিখক কাৰণ মোৰ শব্দৰ জোৰ আছে বদনাম বহুত লিখিব পাৰোঁ কিন্তু মোৰ মায়ে শিকাইছিলে যে আমাক বেয়া কথা ক'বলৈ জন্ম হোৱা নাই আমি ভাল কথা ভাল চিন্তা সেইকাৰণে যোগাত্মক যোগাত্মক মহন্ত বুলি মই যোগাত্মক দৃষ্টিৰে ইজ নিডেড ইন আছাম তোমালোকে যদি নিগেটিভ তোমালোকৰ ঋণাত্মক চিন্তাটো চেঞ্জ কৰা কাৰণ ঋণাত্মক চিন্তা তুমি মোক ৰখাব নোৱাৰা দেট ইট চেলেঞ্জ ইউ কেনট ষ্টপ মি কুল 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 মই বেলেগ এটা প্ৰশ্ন কৰিবলৈ কৈছে পাঁচজন ককাই ভাই মই যদি কওঁ পঞ্চপাণ্ডৱ যুধিষ্ঠীৰ যদি ভাস্কৰজ্যোতি মহন্ত আপুনি হ'ব তেতিয়া যদি সহদেৱ সহদেৱ গুণ কি আছে সহদেৱৰ আপোনাৰ দুখো বহুত আছে বহু মোৰ মানে দুঃগুণৰ সমষ্টিয়ে মানুহ মোৰতো বহুত দুখ আছে বুলি মই ভাবোঁ মানে আই হেভ লট অফ নিগেটিভছ এইবোৰ নিগেটিভছখিনি মই চিষ্টেমেটিক নহয় কিছুমান সহদেৱ সহনশীল আছিল মই বেছি সহনশীল নহয় কিন্তু মানে মই হেৰি মায়ে শিকোৱা কথাবোৰ মই কৰোঁ মই ফ'ল' কৰোঁ তুমি নিজেই দেখিছা মই নিগেটিভ চিন্তা একেবাৰে নকৰোঁ নেকি লোকৰ পৰ চৰ্চা পৰনন্দা মই নকৰোঁ দেট ইজ আই কেন চে' ডেট মই আজিলৈকে কোনো পেজত নিগেটিভ জমনি কৰিবলৈকে ইমান ইণ্টাৰেষ্টিং ষ্টৰি কোৱা হয় কিন্তু মই কেতিয়াও মানুহৰ সহনশীলতা সেইটো ফালৰ পৰা আছে কিন্তু হয় কোনোবাই যদি মোক খুচি থাকে মই আৰু এগ্ৰেচিভ কাম কৰিব লাগে মই তাইছে নাযাওঁ কিন্তু মই আৰু দীঘলীয়া লাইন এটা বনোৱাৰ চেষ্টা কৰোঁ যে মোক যিমানে পিঙা মা মই আৰু বেছি কষ্ট কৰোঁ আৰু মই সিমানেই বেছি কাম কৰোঁ আৰু মই আঠাৰ ওঠৰ ঊনৈছ ঘণ্টা এনেই কাম কৰি দিব পাৰোঁ সেইটোৱে এটা মই এতিয়া মই নাজানো মোৰ কাৰ কেনেকুৱা পাঁচটাৰ ভিতৰত কিন্তু আমাৰ একদম সহনশীল মানুহ আৰু ভাস্কৰ দাস খুব প্ৰগ্ৰেছিভ আৰু খুব সকলোকে মৰমেৰাল এজন ব্যক্তি মোৰ কাৰণে পিতৃটো বহুখিনি শিকিছোঁ তেখেতৰ পৰা তেখেতৰ অভূত পূৰ্বৰ টেলেণ্ট আছে নন্দীদাহঁতৰ নন্দীদাও খুব টেলেণ্ট আছে ভীম কোন হ'ব মাজুটো আছে সি খং চং আছে তই অমৰ অমৰ দ্বাৰা অলপ খং হেৰিয়া কিন্তু জমনি মানুহ গোটেইকেইটা অৰ্জুনো আমাৰ ভাওনা ননীয়ে ৰাইট ননী ভাল নাচে হেৰি কৰে নকুল সোমৰ জ্যোতিমোহনটো ধুনীয়া ধুনীয়া মানুহ ভাল কথা কয়তে মই কিন্তু আমাৰ ঘৰৰ ভিতৰত মই অলপ উৎপতীয়া বা এইকেইটা মোতকৈ কম উৎপতীয়া আৰু আৰু বাইকেইটা মোতকৈ বেছি সহনশীল নেকি আৰু মোৰো মোৰ এগ্ৰেচন এটা আছে এগ্ৰেচন এটা আইম এ ফাইটাৰ বিগ ফাইটাৰ চ' ইয়া সেইকাৰণে ইমান সেইটো মোৰ বিৰাট ফায়াৰ এটা আছে গান আৰু যিমানে মোক পিঙাই মোৰ ফায়াৰটো আৰু জ্বলি যায় আৰু ডাঙৰ হেৰি হয় চ' ডেটছ মাই ষ্ট'ৰী এবাউট মি হয় মানে মোৰ কিছুমান দুখো আছে ধৰা মোৰ আছে বহুতখিনি নিগেটিভ আছে প্লাছো আছে আই কেন কমিউনিকেট ৱেল আই কেন ৱৰ্ক হাৰ্ড কষ্ট কৰিব পাৰোঁ কিন্তু তাৰ ভুলে শুদ্ধ হৈ মানুহ কিন্তু এটা হয় অসমৰ মানুহৰ কাৰণে ভাল কাম কৰিবলৈ আহিলোঁ কৰিব চেষ্টা কৰিছোঁ বহু পৰিমাণে সফল হৈছোঁ আৰু এই কেঁকোৰাৰ বহু কেঁকোৰাৰ মাজত চলি আগবাঢ়ি যোৱাটো এইটো ডাঙৰ কথা কয় বুজিছা আৰু এটা প্ৰশ্ন মই আপোনালৈ ৰাখিছিলোঁ অসমৰ বহুতে কয় অসমখন চলাই আছে তিনিটা পৰিয়ালে এইটো নহয় ন এটা শৰ্মাৰ পৰিয়াল এটা মহন্তৰ পৰিয়াল আৰু এটা গোস্বামী পৰিয়াল মই আপোনাক প্ৰশ্নটো এনেকৈ কৰিছোঁ সেই প্ৰশ্নটোৰ পিছত আপুনি মোক প্ৰশ্ন কৰিব নোৱাৰিব উত্তৰ দিব লাগিব প্ৰশ্নটো এইটো শৰ্মাৰ পৰিয়াল গোস্বামীৰ পৰিয়াল আৰু মহন্ত পৰিয়ালৰ মাজত সম্পৰ্ক কেনেকুৱা গোস্বামী কাক ক'লে মই নহয় বাৰু মই চক্ৰপাণী পৰাশৰ গোস্বামী কিন্তু সংবাদ জগতৰে আছে মনোজ গোস্বামী কথা কৈছে অভিয়াচলি আৰু আছে বেলেগ বেলেগ অ'কে অ'কে মনোজ গোস্বামী মোৰ একদম খুব আদৰ মই খুব মনোজ দাৰ কৰ্মৰ অনুৰাগী তেখেতৰ সাহিত্যৰ অনুৰাগী জাৰ্ণালিষ্টিক ব্ৰিলিয়েঞ্চৰ অনুৰাগী অনুৰাগী তেখেতৰ জাৰ্ণেলিষ্টিক ব্ৰলিয়েঞ্চৰ অনুৰাগী কিছুমান পলিটিকেল ষ্টেণ্ড কিছুমান আমাৰ নিশ্চয়কৈ নিমিলে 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 কিছুমান নিলে নিমিলে কিন্তু মনোজ গোস্বামী মোক যথেষ্ট মৰম কৰে চ' মোৰ তেখেতৰ প্ৰতি বহুত শ্ৰদ্ধা আছে বহুত মৰম আছে আমি লগ পাই থাকোঁ পলিটিকেল ডেফিনেটলি চব কথাত আমাৰ নিমিলিব পাৰে কিন্তু আই লাইক হিজ আই লাইক পিপুল এই মই নিগেটিভ মানুহকে এই মানুহ বেছি ভাল পাওঁ যি মানুহবোৰে বহুত জানে জানে যি লিখে কৰে হয় কথাত আমাৰ যথেষ্ট পাৰ্থক্য থাকে পাৰ্থক্য থাকিব পাৰে মূলত বহুতো পাৰ্থক্য পৰে কিন্তু ছেইম টাইম সেই মানুহবোৰে এই যে ব্ৰিলেণ্ট মানুহবোৰক মই ভাল পাওঁ চ' মনোজ গোসাঁইৰ প্ৰতি মই যথেষ্ট শ্ৰদ্ধা ভাল পাওঁ আমাৰ ঘৰৰ মূলত খুব ভাল মনোজ গোসাঁই আমাৰ ঘৰৰ লগতো ভাল মূলত বিশেষকৈ খুব ভাল সম পৰিয়াল মানুহে হিমন্ত বিশ্ব সম পৰিয়ালৰ লগত এক্সোৱেলি ননীগোপাল মহন্ত হিমন্ত দা একদম একেলগৰ সেই চাই মানুহে যে মোক কয় আমাৰ লগত হিমন্ত বিশ্ব চিনাকি কি ননী দাৰ লগত একেটা ঘৰতে আছিলে ময়ো সৰু আছিলোঁ ময়ো আছিলোঁ আমি সৰুতে পঢ়ি থাকোঁতে হোষ্টেল নাপালে তেখেতে ঠিক কৰি দিয়ে এনেকুৱা মই সৰুতে খুব সাংঘাটিক ৰিজাল্ট কৰা নাছিলোঁ আমি ক্ৰিকেট খেলাত ফুটবল খেলাত বেছি আছিলোঁ কিন্তু হোষ্টেল ৰিজাল্ট পাতে এইটি পাৰ্চেণ্ট প্লাছ লাগে মই পোৱা নাছিলোঁ কিবা বেলেগত কটনতম চ' তেখেতে হেল্পফিল কৰি দিছিলে হোষ্টেল নাপায় বেলেগ এটা জেগাত মানে নন হোষ্টেলত কিবা এটা ঠিক কৰি দিছিলে চ' এনেকুৱা জ্যেষ্ঠ ভাতৃ সদৃশ চ' ননীদা আৰু হিমন্ত বিশ্ব শৰ্মা একেলগে ডাঙৰ হৈছে তেওঁলোক পুৰণা বন্ধু হিচাপে তেওঁলোকৰ সম্পৰ্ক আছে মই একেটা ঘৰত বহুদিন আছিলোঁ চ' সেই হিচাপে মোৰ বিৰাট এটা তেখেতৰ প্ৰতি সৰুৰ পৰা এটা শ্ৰদ্ধা তেখেতৰ প্ৰতি আছে সৰুতে তেখেতৰ লিডাৰ হিচাপে তেখেতে দেখিছোঁ আমি পলিটিক্স বুজি নাপাওঁ তেওঁ আমাৰ কাৰণে নেতা তেওঁকে চাই চাই দেখিছোঁ চ' তেখেতৰ প্ৰতি সেই নেতা হিচাপে তেখেতৰ ব্ৰিলিয়েঞ্চ কামখিনি তেখেতৰ কাম কৰাৰ ক্ষমতা এই গোটেইখিনি দেখিছোঁ ওচৰৰ পৰা দেখিছোঁ চ' গতিকে একদম সৰু দেশৰ সৰু সৰু কালৰ লিডাৰ তেখেত আমাৰ দৃষ্টিত চ' হিচাপে এটা ভাল সম্পৰ্ক তেখেতৰ লগত ভাল মানে কি আৰু যথেষ্ট আৰু দিগন্তাৰ লগত মোৰ যথেষ্ট ভাল সম্পৰ্ক তেখেতৰ কাম কাজখিনি আমি ফ'ল' কৰোঁ তেখেতে আধ্যাত্মিক চিন্তাধাৰা আমাক শিকাব চেষ্টা কৰে চ' তেখেতৰ লগত মোৰ ভাল সম্পৰ্ক জানো চিনি পাওঁ দধি মোৰ খুব বন্ধু ক্ৰিকেট খেলিছিলোঁ একেলগে সুশান্ত বিশ্ব শৰ্মা চ' আমি ফোনে চোনে কথা পাতি থওঁ খেলৰ কথা পাতোঁ ম'ষ্টলি খেলৰ ক্ৰিকেট ইণ্টাৰেষ্ট কি হ'ব কেনেকৈ হ'ব ছ' এইবাৰ কি ক্ৰিকেটখন কেনেকুৱা আমাৰ ৰিয়ানে চিট পাবলৈ আগতে পাতিছিলোঁ কেনেকৈ পাব মই ক্ৰিকেটৰ খুব ইণ্টাৰেষ্ট চ' মোৰ লগত যদি সম্পৰ্ক হয় কিন্তু এইটো কথা তিনিটা পৰিয়ালে একদম মিছা কথা কাৰণ কথাটো হৈছে ৰাজনৈতিকভাৱে মই একদম ইনভলভ নহয় মোৰ কোনো আই হেভ ন' ছে ইন গভৰ্ণমেণ্ট চ' গতিকে মোৰ পলিটিকেলি মোৰ হেৰি নে হয় মিউজিকেল লাইনত মোৰ ছে' আছে ফেশ্বনত ছে' আছে এতিয়া চিনেমাত ছে' হ'ব আমাৰ আহিব বা মানে আণ্টাৰপ্ৰিনাৰশ্বিপৰ কিবা এক্সিবিশ্যন প্ৰডাক্ট সেইবোৰ আমাৰ চে' থাকে সেইটো হৈছে এটা বজাৰ বজাৰ অৰ্থনীতিৰ তাৰ বাদে ননী দাটো আজিকালি ইউনিভাৰ্চিটিত তেখেতে শিক্ষাৰ লগতে জড়িত ভাস্কৰদাটো ৰিটায়াৰ হ'ল চ' মই নাভাবোঁ যে আমি কোনো গভৰ্নেন্সত আমাৰ কোনো ৰ'ল আছে সেয়া এজ এ হয়তো মই লিখাখিনি মানুহে খুব ফ'ল' কৰে য়ংষ্টাৰৰ মাজত যে খুব ফল' কৰে কাৰণ আমি এটা পজিটিভ এজেল চাই পিনে নিগেটিভৰ মাজত মোৰ পজিটিভ এজেল মানুহে ভাল পায় চ' সেই মোৰ কিন্তু ফলোৱাৰছ বহুত বাঢ়িছে চ' গতিকে আই থিংক এটা চামৰ মাজত মোক কথাখিনি ৰিচ কৰে যিবোৰ অলপ পজিটিভ চিন্তা কৰা কিছুমানে ভাবে ই কি কৰি আছে কেনেটো আছেই এটা চাম কিন্তু কিছুমান যিবোৰ অলপ প্ৰগ্ৰেছিভ কিবা কৰিব বিচাৰিছে অণ্টাৰপ্ৰেনশ্বিপ কৰিব বিচাৰিছে চাকৰিখন চাকৰিৰ কথা কওঁ যি ক্ৰিকেট ভাল পায় ফুড ভাল ফুট ফুটবল ভাল পায় যি নাটক ভাল পায় যি অভিনয় ভাল পায় সেই মানুহে মোক ভাল পায় চ' সেই মানুহবোৰৰ লগত মই মোৰ এটা কানেক্ট হৈছে চ' আই থিংক সেই ফিল্ডত মই ভাবোঁ আই কেন ইনফ্লুৱেঞ্চ চাম চি মানে থট প্ৰচেছ পজিটিভ মই কিন্তু এই নিগেটিভ থট প্ৰচেছ নহয় কমিউনিটি আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত এতিয়া জাতি জনগোষ্ঠীৰ মই বিভিন্ন সভাত যাওঁ পলিটিচিয়ানসমূহ আমাক আগবঢ়াই দিয়ে চ' গতিকে সেই কমিউনিটিৰ লগত এটা সম্পৰ্ক মোৰ হৈছে মই সেইটো লেভেলত ইনফ্লুৱেঞ্চ কৰিব পাৰোঁ পজিটিভ চিন্তাৰ নিগেটিভ চিন্তাই নহয় চ' গতিকে মই নাভাবোঁ এতিয়া ৰাজ্য চলোৱা বুলি যে ইয়ে কয় যে মহন্ত একো নাই মহন্তপুৰতে ভাস্কৰ মহন্ত ৰিটায়াৰ্ড তেওঁ একো তেওঁ একদম একো কোনো কামতে তেখেতে ইনফৰ্মেশ্যন কমিশ্যনাৰ কনষ্টিটিউচন পোষ্ট তেখেতৰ কোনো হেৰি নাই ননিতাটো গভৰ্ণমেণ্টক এই দিলে তেখেতে ইউনিভাৰ্চিটিত এতিয়া যায় তেওঁ এতিয়া ম'ষ্টলি ইণ্টেলেকচুৱেলি তেওঁ লিখাত ব্যস্ত আৰু সোমৰনাথত কোনো এক্টিভ নহয় তেওঁলোকে তাতে হেৰি থাকে চ' গতিকে আমাৰ পৰিয়ালটোত মই নাভাবোঁ এইটো মনোজ গোস্বামীকো ডেফিনেটলি সি ইনফ্লুৱেঞ্চ আছে তেখেতৰ ফিল্ডত তেখেতে ইনফ্লুৱেঞ্চ কৰি লিখা হ'ব ইনফ্লুৱেঞ্চ কৰে চ' চ' তেওঁলোকে নিজৰ নিজৰ ফিল্ডত কাম কৰি আছে মোৰ ফিল্ডটো অলপ বেলেগ চ' আমি আমি এনেকৈ কাম কৰিব চেষ্টা কিন্তু এইটো একদম ভুল ৰাজনৈতিকভাৱে গভৰ্নেন্সৰ ক্ষেত্ৰত মোৰ কোনো ৰ'ল নাই কাৰণ মই এটা প্ৰশ্ন জানিব মন গৈছিলে দেই যেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী আৰু ডি জি পি ভাস্কৰজ্যোতি মহন্ত আপোনাৰ দাদা কেনেকুৱা লাগে নিজৰ যেতিয়া প্ৰশাসনিক বিভাগত নিজৰ ভাতৃ মেইন পোষ্টত আৰু পলিটিকেলত একেবাৰে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া একেবাৰে কনিষ্ঠ আপুনি কেনেকুৱা লাগে সেই সেই চিটুৱেশ্যনটো সেই ফিলটো মোক কওকচোন কেনেকুৱা লাগে ধৰক কিবা চিটুৱেশ্যন এটা আহিছে ধৰক আমাক মোক কেনে এনেকৈ সুধিলে আৰু লা লাজ লাগিব ধৰক আমাক কেতিয়াবা পুলিচে ধৰে পুলিচে ধৰে কাক ক'ম মোৰ চিনাকি লগৰ কেইটামান উচি আছে এই এনেকুৱা হ'ল নহয় কি হ'ব এতিয়া এ হ'ব দে হ'ব কৈ দিছোঁ কৈ দিছোঁ সৰু সুৰা বস্তু ধৰক এতিয়া কাজিৰঙা গৈছোঁ কোনোবাই লগ পাইছোঁ কিবা কিবা ভাস্কৰজ্যোতি মহন্তৰ নিজৰ ককায়েক কিবা এটা এনেকুৱা সৰু কাহিনী হৈছে বোলে ৰাতি আহোঁতে কিবা এটা পটককৈ এক্সিডেণ্ট হৈ গ'ল বোলে কিবা এটা হৈ গ'ল দাদা মই এক্সোৱেলি ভাস্কৰ যেতিয়া ডি জি পি আছিলে গণ্ডগোল নকৰাকৈ পুলিচৰ বিভিন্ন ব্যক্তিৰ লগত মোৰ সম্পৰ্ক বহুত আছে কিন্তু মানে নিজকে পুলিচি কাৰোবাৰ পৰা আঁতৰাই ৰখাৰ চেষ্টা এটা কৰোঁ মানে কাজিয়া পেচালটো মই নোসোমাওঁ কেতিয়াবা কিন্তু হয় সেইটো সময়ত মই এক্সট্ৰা কেয়াৰফাৰ আছিলো যে আমাক মই কোনোদিনে ডি জি পি অফিচত ভাচুৱেলি গৈয়ে পোৱা নাছিল তাৰ আগতে কোনোবাই কয় যে ভাস্কৰ মহ ডি জি পি হ'ব হৈছে ভাইকেইটাই ভায়েক নহয় কথা কোৱাই আৰু কিন্তু মই গৈয়ে নাপালোঁ ডি জি বি আজি তোমাৰ চেনেলত মই ক'ব বিচাৰিছোঁ মই ডি জি পি অফিচত গৈয়ে পোৱা নাই সি ৰিটায়াৰ হোৱা আগদিনাখন মই যোৱা মন্ত্ৰাচাতে বহিছোঁ ৰিটায়াৰ হোৱাৰ সময়ত মই যোৱাই নাছিলোঁ সেই কিবা চিণ্ডিকেট হৈছে কিবা হৈছে কোনো মানে জিন্দেগীত ইনভলভ হৈ পোৱা নাই ভাস্কৰ মহন্তৰ কোনো চিণ্ডিকেটত ইনভলভ হোৱা নাছিলে ইমান ডাঙৰ পষ্ট ইমান দিনৰ কোনো যদি ভাস্কৰ মহন্তৰ একোৱেই নাই তাৰমানে মানে খুব এটা সহজ সৰল জীৱন আৰু আমি ভায়েক হিচাপে সেইজ নেপে এনকাৰেজ আজম আমিও মানে ধৰক মোৰ যিটো পজিশ্যনৰ এইবোৰত মই হোৱা প্ৰশ্নই নহয় আমি কোনোদিনেও চিণ্ডিকেট টিণ্ডিকেট কৰি পোৱা নাই যি কৰিছোঁ নিজৰ বলত কৰিছোঁ কাৰো সহায় নোলোৱাই কৰিছোঁ আৰু যি কাম কৰিছোঁ কোনোদিনে মই নিজৰ বলত কৰিছোঁ কোনো কিন্তু আমাৰ ভাতৃ হিচাপে আমি সদায় কেয়াৰফুল থাকোঁ তেওঁ যাতে ভালে থাকে বদনাম নহয় ভায়েক হিচাপে বনাই সেইটো মই ঠিক কৰিলোঁ মোৰ কাৰণে তেওঁ বদনাম নহয় আমি কৰিলোঁ ছেকেণ্ড তেওঁৰ যাতে বদনাম সেইবোৰ চাই থাকোঁ আমি নিশ্চিতভাৱে থাকোঁ আৰু আমি ভেৰি প্ৰটেক্টিভ মানে তেখেতৰ ইমেজটো বেয়া হ'লে বেয়া নকওঁ আমি দৃশ্য কাৰণ মোৰ পিতৃ তুল্য তেখেত পিতৃ তুল্য চ' আমাৰ বিতৰ্কৰ হ'ল হয় কিছুমান কথাত কিন্তু মানে পিতৃ তুল্য হিচাপে তেখেতৰ প্ৰতি শ্ৰদ্ধা সদায় মই আছোঁ বা ৰাখিছোঁ কিন্তু ভাস্কৰ মন্ত্ৰী ডি জি বি থাকোঁতে আমি কোনো স্ক'প নিদিলোঁ আৰু যে মই মানে ভায়েকে এইটো কৰিলে ভায়েকে এইটো কৰিলে এইটো আমাৰ কাৰণে কেতিয়াও আমি স্ক'পটো দিয়া নাই বা ভৱিষ্যতো হয়তো কাকো কাকো স্ক'প নিদিম এনেকুৱা পাৰিলেহেঁতেন মোৰ দাদা চিণ্ডিকেট কথা শুনিয়ে থাকোঁ মই কিবা চিণ্ডিকেট সেইটো চিণ্ডিকেট বা মইতো ভাই মই একো নাজানোৱে মই কোনোদিনে ক'ৰবাৰ ভাল লাগে তোমাৰ চেনেলত যে কোনোদিনে চিণ্ডিকেট টাইপৰ বস্তু মই হাজাৰ মাইল দূৰত আকৌ মই কৈছোঁ মই যি কৰিছোঁ নিজৰ গ'লত কৰিছোঁহে নিজৰ গ'লে দাদাৰ চেল্পত মই একোৱেই হেৰি কৰে আমাৰ যিটো কৰোঁ আমি নিজৰ কনচেপ্ট লওঁ প্ৰজেক্ট লওঁ আহোঁ কৰিছোঁ দিল্লীত কনভিন মই কেনেকৈ পাৰোঁ মানুহ যে আকৌ কেনেকৈ কৰে এইটো মই মই উত্তৰ দিব লাগিব কাৰণ কোনো ৱেইটিং লিষ্টত নাথাকিব পাৰে কাৰণ মই গভমেণ্ট মানে মই দিল্লীত যাওঁ মই আই এল এফ এছত কাম কৰা মই আগতে প্ৰজেক্ট প্ৰেজেণ্টেশ্যন কৰিয়ে মোৰ জীৱনৰ কালটো কটালোঁ চ' মই যদি কিবা এটা কৰিব খুজিছোঁ মই এটা প্ৰজেক্ট ৰিপৰ্ট এটা বনাওঁ প্ৰেজেণ্টেশ্যন ডেল্লীত ক'ত কোটাই বেগটো লৈ ঘূৰি ফুৰোঁ ইয়াতহে মোক চিনি পায় তাত মোক কোনো চিনি নাপায় চ' তাত গৈ পেলাই প্ৰেজেণ্টেশ্যন দিওঁ প্ৰজেক্টটো ভেলু প্ৰপজিশ্যনটো দিওঁ চ' যি কাম কৰোঁ মই নিজৰ বলত কৰোঁ মই ৱেন চিটিৰ পৰা যদি ছহেজাৰ কোটি টকা প্ৰজেক্টটো প্ৰেজেণ্টেশ্যন দি পেলাই কৰিব পাৰোঁ এইবোৰ সৰু সৰু প্ৰজেক্ট দুই কোটি টকা প্ৰজেক্ট মই ইজিলি কৰি দিব পাৰোঁ গৈ প্ৰেজেণ্ট কৰোঁ মই ইৰাজী ভাল ক'ব পাৰোঁ ষ্ট্ৰাকচাৰ বনাব পাৰোঁ জয়ন্ত মহাদেৱে শিকোৱা ডি কে মিত্ৰল ইণ্ডিয়াৰজন টপ আই এছ অফিচাৰ তেখেতে মোক শিকাইছিলে আই এল এফ এছৰ চি ইউ আছিলে চ' আই এম ট্ৰেইন বাই দ্য বেষ্ট ইন দ্য কাণ্ট্ৰি ভাৰতৰ শ্ৰেষ্ঠ ব্যক্তিসকলে নিজৰ ফিল্ডত মোক ট্ৰেইন কৰিছে আৰু মই যেতিয়া মই যাওঁ আই উইথ ডেট বেকগ্ৰাউণ্ড প্ৰজেক্টটো কেঞ্চেল হোৱাৰ প্ৰশ্নই নুঠে মানে ৰিজেক্ট কেতিয়াবা হয় কেট দ্য চেইম টাইম মানে মই কনভিনচ কৰিব পাৰোঁ লজিক লৈ লজিক লৈ ক'ম মই যেনেকৈ এক লজিকক কনভিন্স কৰিব পাৰোঁ চ' গতিকে এইটো মোৰ লেভেলত আহিব হ'লে মানুহসকলে মোৰ নিচিনা ইঞ্জিনিয়াৰিং কৰিব লাগিব এম বি এ কৰিব লাগিব ফাইনেন্সিয়েল নিচিনাই ইণ্ডিয়াত কাম কৰিব লাগিব তেতিয়া মোৰ নিচিনাকৈ আপোনালোকে কৰিব পাৰিব চ' এতিয়া মোক হিংসা কৰাতকৈ মোৰ নিচিনা হ'ব চেষ্টা কৰিবলৈ ইজি হ'ব লাগে মানুহে ডেফিনিটলি পাৰিব কিন্তু কোৱালিফিকেশ্যন ক্ৰেডিবিলিটি আটাইতকৈ দৰকাৰী হয় মানে ধৰক মোৰ বন্ধু কিছুমান পলিটিকেল ফিল্ডত আছে আমি কিছুমান ধৰক বিভিন্ন বন্ধুৰ লগৰ লগত আমাৰ সম্পৰ্ক চব তুমিতো জানাই মোৰ লগত ভাৰ্চুৱেল সকলো মিডিয়া হাউচৰ লগত ভাল এইটো ভাল মোৰ আজিৰ ভাল নহয় নেটফিফৰ লগত ভাল চ' মই মানুহৰ লগত সম্পৰ্ক ৰাখি ভাল পাওঁ চ' তুমি যিটো চক্ৰুপানীয়ে গম পাবা তোমাৰ ইয়াত আমাৰ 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 বয়সৰ যিবোৰ মেডিয়া মানুহ বেছিভাগৰ লগতে মোৰ খুব নিশ্চয় ভাল হওঁ আমাতকৈ জ্যেষ্ঠসকলৰ লগত এইটো ৰিলেশ্যনশ্বিপ মানুহৰ লগত আমি ৰাখোঁ ঠিক তেনেকৈ বিভিন্ন ফিল্ডত মই কংগ্ৰেছৰ মানুহ বিজেপিৰ বিভিন্ন নেতৃত্বৰ লগত বহুত লগত মোৰ খুব ভাল সম্পৰ্ক সেইটো বহুদিন ধৰি আছে সেইটো সম্পৰ্ক ভাল সম্পৰ্ক কিন্তু সেইটো হৈছে ইয়াত কিন্তু মই যিবোৰ কাম কৰোঁ আই গেট ছাপৰ্ট অল অভাৰ ইণ্ডিয়া বা ইনষ্টিটিউচনৰ পৰা ছাপৰ্ট লওঁ আমি প্ৰেজেণ্টেশ্যন দি লজিক দি পেলাই মই ছাপৰ্ট কৰোঁ আৰু আপোনালোকে যদি পাৰে আপোনালোকেও কৰক কাৰণ মই কৰি আছোঁ যিখিনি কাম সমাজৰ কাৰণে আমি কাম কৰাৰ চেষ্টা আৰু নিজৰ বলত আকৌ মই কৈছোঁ মোৰ যে দাদা ডি জি পি আছিলে সেইটো একচুৱেলি মোৰ কোনো কত্ৰত একো এডভানটেজ কৰা নাই হয় ভাস্কৰজ্যোতি মহন্তৰ এটা ইমেজ আছে বাহিৰত যে খুব ভাল অনেষ্ট অফিচাৰ দিল্লীটো মানে কয় এজন অনেষ্ট অফিচাৰ চ' অফিচাৰ বুলি ক'লে কিন্তু মোৰ কামবোৰ বিউৰক্ৰেছিত থাকে পুলিচত নাথাকে বিউৰক্ৰেছিত থাকে ভাস্কৰ বহুত ছিনিয়ৰ আছিলে আমাক জইণ্ট ছেক্ৰেটেৰী লেভেলৰ মানুহ আছে বহুত সৰু সৰু ল'ৰা কিন্তু লগত সিমান চিনাকি নাথাকে কিন্তু কিছুমান লেভেলত ভাস্কৰজ্যোতি মহন্তৰ এটা যিটো অনেষ্ট ইমেজটোৱে মোক দিল্লীত কিছুমান ক্ষেত্ৰত এটা ইমেজ ভাল কৰে ভাস্কৰ মহন্ত ভাইক ভাল মানুহৰ ভাই ননীগোপাল মহন্ত ভাইক যি অসমৰ টপ ইণ্টালেকচুৱেল টপৰ যে মই নন কৈ যাওঁ কটন কলেজত টপাৰ সকলোৱে জে এন ইউ টপ কৰা তাৰপিছত ল কি ইউ চি বাৰ্কলে ডক্তৰেট চ' গতিকে এই বেকগ্ৰাউণ্ডবোৰে মোক এটা এই ফেমিলিটোৰ বেকগ্ৰাউণ্ডবোৰে সেই বেকগ্ৰাউণ্ডটোৱে এটা কামতো দিয়ে যে ইহঁতৰ ফেমিলিটো চব হাইলি এডুকেটেড চেম কানুডা বহুত বেছি ভাল লাগিছে কথাখিনি খুব ভাল প্ৰস্তুত লাগিছে মোৰো খুব ভাল লাগিছে আৰু পটকাচ এনেকুৱা হ'ব লাগে আছে খোলাকৈ প্ৰথমবাৰ এইবোৰ কথা কৈছোঁ দেই মই মই যিখিনি কথা খং চং ধিলে মই কেতিয়াও নকওঁ মই বুকুতে ৰাখি থৈ দিওঁ আজি প্ৰথম এই যে মোৰ যে এইবোৰ ইহঁতি যে কেঁকুৰাৰ এটা দলে মানে এটা যে মানে কৰাৰ যিটো নমোৱাৰ চেষ্টা নমোৱাৰ চেষ্টা এই শব্দটো মই ক্লিয়াৰলি কৈছোঁনে এইটো কেকৰে এনেকৈ নোপায় নাই মোকো ননমাবলৈ এটা বৃহৎ দলে লাগি আছে কেনেকৈ বদনাম কৰিব পাৰি যে চিয়াম কোনো মনটো বৰ বেছি উঠিছে মোক বহুতেই মোক কয় ই বৰ উঠিছে ইয়াক নমাব লাগে চ' এনেকুৱা বহু ব্যক্তিয়ে চেষ্টা কৰি আছে সুবিধাবাদী শব্দটো ব্যৱহাৰ কৰে নহয় কৰে সুবিধা পানী বুলি অৰ্থাৎ ভাবে যে মানে সেইটো সুবিধাবাদীটো আহে মানে কথা এইবোৰ বেচিকেলি সেই সেই গোটেই লবিটোৰে কাম সেই লবিটোৱে এনেকৈ বস্তুটো কমাব লাগে চ' মোৰ এতিয়া কি হয় মই ভাবোঁ যে মায়ে কৈছে জীৱনত যে কেতিয়াও কাৰো প্ৰতি বেয়া শব্দ নকৰিবি বেয়া চিন্তা নকৰিবি তই যদি কাৰো বেয়া কৰা নাই আৰু মই ভাবোঁ যে যি অকল ব্যক্তিয়ে মই বদনাম কৰি থাকে মই কাৰো একো বেয়া কৰা নাই মই তেখেতসকলৰ বিপক্ষে এটা শব্দ আজি তুমি কথা পাতোঁ মই নখওঁ তাৰমানে কোৱাৰ মোৰ এইটো এয়া নাই মই কিন্তু খং এটাটো উঠি থাকে মই কিন্তু খংটো কেনেকৈ মই উলিয়াওঁ আৰু কৰিম কিন্তু আৰু ডাঙৰকৈ কৰিম চ' মোক যিমানে মোৰ এনেকুৱা ভাব হয় এইবোৰ যিকেইটাই গোটেই মই আৰু ডাঙৰকৈ কৰিম কামেৰে কামেৰে মই এটা ডাঙৰ লাইন খাৰা হৈ দিওঁ কিবা এটা কৈলোঁ ৰঙালী পাতিমেই পাতিলে ডাঙৰকৈ পাতি দিলোঁ আগবতকৈ ডাঙৰ এইবাৰ এইবাৰতো আৰু ডাঙৰ কিবা কিবা কৰিবলৈ গৈ আছোঁ ছটিয়ামাই কিন্তু আজি কথাবোৰ ক'বলৈ মই যিহেতু খংতাটো উঠে কেতিয়াবা কিন্তু মই কেতিয়া নেলেখোঁৱে এইটো বিষয়ে কাৰণ মই ইমান ডাঙৰ ছ'চিয়েল মিডিয়া আছে পেজ আছে মই ইচ্ছা কৰিলে মই যি টি লিখি থাকিব পাৰোঁ মোক কিমান মানুহে কয় বদনাম তোমাৰ মানে ইমান ভাল কথা কয় তুমি বেয়া কথা ক'লেহে আৰু বেছি হেৰি হ'ব বেয়া কথা ক'লে বোলে টি আৰ পি বাঢ়ে মইতো মোক মোক যিসকল ব্যক্তিয়ে কয় অলপ মানুহৰ বিষয়তে টুইক কৰি কয় ইমান ধুনীয়াটো শব্দ জোৰ আছে অলপ টুইক কৰি কৰি কথাবোৰ দি দিয়া তেতিয়া আৰু চলোঁ কিন্তু মই আজিলৈ কাৰো কথা বেয়াকৈ কৈ পোৱা নাই কিন্তু তথাপিও মোৰ এতিয়া লাখৰ ফলো আছে অলমষ্ট চ' মই যেতিয়া দেখিছোঁ তাৰমানে মোৰ এইটোৱে লক্ষ্য মোৰ মোৰ পিতৃ মাতৃ বেকগ্ৰাউণ্ড সেইটোৱে শিকাইছে দেই এই যিটো এখন সংস্কাৰী ঘৰত মা কাৰণ মই যিমান এগ্ৰেছিভ মই ওলটাইতো মানে হেৰি কৰিব লাগিছিলে কিন্তু মায়ে কিন্তু মোক জন্ম এটাই শিকাইছে জীৱনত কেতিয়াও লোকৰ বেয়াকৈ নকৰিবি নেলেখিবি নকৰিবি পৰাপক্ষত সেইটোকে মই মানি পেলাই আজি কিন্তু এটা কিছুমান কথা মোৰ ক'বলগীয়াখিনি তোমাৰ মুখত এই প্ৰথমবাৰৰ বাবে মই এনেকৈ কৈছোঁ মই কেইবাটাও পডকাষ্ট কৰিছোঁ মোৰ কিছুমান পডকাষ্ট বহুত পপুলাৰ বিশেষকৈ মই এণ্টাৰপ্ৰিনাৰশ্বিপত পোৱা কথাবোৰ পডকাষ্ট পাই পঞ্চাছ লাখ ভিউ হৈছে চ' সেইটো কাৰণে মানুহে ভাল পায় মই যিটো আইডিয়া কৈছোঁ যে প্ৰাইভেট চেক্টৰত মানুহে কিয় লাগে কিয় সেই কথাখিনি মানুহে ভাল পাইছোঁ নতুন নতুন নেগেটিভ আমি সৃষ্টি কৰিছোঁ কিন্তু এইবোৰ কথা পতা নাছিলোঁ কেতিয়া আজি প্ৰথমবাৰৰ বাবে তুমি ধুনীয়াকৈ প্ৰশ্ন কৰি মোৰ পৰাই উত্তৰখিনি উলিয়াল আপুনি ভগৱান বিশ্বাস কৰে নে নকৰে হাতত এটাও আঙুঠি দেখা নাই মই তোৰ ল'ৰা হয় মানে এটা আমাৰ দিনাই মই কিন্তু সম্পূৰ্ণ ভগৱান বিশ্বাসী কৃষ্ণক বিশ্বাসী কৃষ্ণ বিশ্বাস কৃষ্ণ বিশ্বাসী মনে প্ৰাণে সকলো সুকৃতি কৃষ্ণকে অৰ্পিবা সুকৃতি ফূৰ্তি মানে খুব সুখতো বহুত দুখ সুখতো বহুত সুখ দুখতো বহুত দুখ এই কথাটো এতিয়া চিতপ্ৰজ্ঞতা ভগৱান বিশ্বাসী মানে চিতপ্ৰজ্ঞতা গীতা গীতা পঢ়িছোঁ মহাভা জন্ম হৈয়ে ভাগৱত পঢ়িছোঁ ভাগৱতৰ কাহিনী পঢ়িছোঁ আৰু কেতিয়াৰ পৰাই সংস্কৃতিৰ আইডিয়াটো আহিছে চ' মোৰ কাৰণে কৃষ্ণৰ সম্পৰ্কটো জ্যোতিপ্ৰসাদে ডিফাইন কৰিছে সেইটো হৈছে সত্য সুন্দৰ আৰাধনা কৃষ্ণৰ আৰাধনা চ' মোৰ কাৰণে সুন্দৰ আৰাধনা যিটো আমি কৰিব চেষ্টা কৰিছোঁ আমাৰ ক্ৰিয়েটিভিটি সৃষ্টিশীলতাৰ মহা আয়োজন সুন্দৰ আৰাধনা সত্য সত্য পথত আছোঁ চিণ্ডিকেটত যোৱা নাই বেয়া কাম কৰা নাই মানুহক বাঁহ দিয়া নাই মোক বহুতে বাঁহ দি থাকে তথাপিও দিয়া দিব চেষ্টা কৰা নাই সেইটো এটা মায়ে শিকা বস্তু চ' নিজৰ পথত আগবাঢ়ি যোৱাৰ চেষ্টা কৰিছোঁ চ' গতিকে সেই সুন্দৰ আৰাধনাটো কৃষ্ণৰ আৰাধনাটো আইডিয়াটো যিটো জ্যোতিপ্ৰসাদ সৰুৰ পৰা মায়ে মূৰত জ্যোতিপ্ৰসাদেই শিকালে যদি মোৰ মা ডক্টৰ নিৰুপমা মহন্ত অসমীয়া সত্ৰীয়া সংস্কৃতি জগতৰ তেখেতৰ সাহিত্যিক লগ পালে গম পাব যে এজন বহুত পাৱাৰফুল মেণ্টেলি পাৱাৰফুল পাৰ্চন মানে তেখেতৰ এটা সেৱাই বহুত কাম হৈ যায় এইবাৰ ৰঙালীত কণ্টিনিউছ বৰষুণ দি আছে মোক ক'লে যে মই ৰঙালী কিয় পিছলৈ ক'ল নহয় এইবাৰ এই যে ইলে ইলেকশ্যন হোৱা কাৰণে এপ্ৰিলত পাতিব নোৱাৰিলোঁ পিছুৱাবলগীয়া হ'ল সেইটো মোৰ হাতত নাছিলে চ' কাৰণ ৰঙালীটো বহুত ডাঙৰ অনুষ্ঠান এইটো কাম কৰিবলৈ মানে এনিডে টাইম চ' তাৰপিছত বৰষুণ দি আছে বৰষুণ দি আছে জুনত বৰষুণ চ' মায়ে সেৱা কৰিলে কৃষ্ণক অৰ্পণ কৰিলে যে বৰষুণ যোৱা এৰা আৰু এইটো সেৱা কৰিলে আমিও সেৱা কৰিলোঁ কৃষ্ণকে অৰ্পণ কৰিলোঁ আৰু আপুনি তুমি জানি ভাল পাবা ৰঙালীত তিনিদিন ধৰি একো বৰষুণ নিদিলে জুই লাগিছিলে জুই লাগিছিলে বহুতে লিখা মেলাও কৰিলে অঁ জুই জুই অঁ জুই লেখি অঁ কিছুমান জুই মানে ছেকেণ্ড সেইটো মানে ইমানেই গৰম বতৰ গৰম মানে এইটো সময়ত একচুৱেলি কনচাৰ্ট কৰিব নোৱাৰি মানে যিসকলে বদনাম লিখি এদিন চালে গম পাওঁ এক লাখ মানুহ যেতিয়া থাকে অসমত ক'তো নাথাকে দেই ফাৰ্ষ্ট থিং হৈছে ইটছ এ বিগেষ্ট কংগ্ৰিগেচন পলিটিকেল মিটিঙতো ক'তো নাই অঁ কাকো পইচা দিয়া নে নাই এইটো মানে নিজে আহিছে নিজে কাৰো একো আৰু পাব্লিচিটিও নাই কেইশমান হৰ্ডিং একো নাই মোৰ চ' মানুহ আহি ইমান বেছি যেতিয়া হিটাৰ ইমান এটা হিট এটা জেনেৰেট হয় এই এটা এডাল কেবুল অকণমান জুই লাগি গ'ল স্পাৰ্ক কৰিলে স্পাৰ্ক কৰি এই গৰমত স্পাৰ্ক কৰিলে জুই লাগিল জুইটো লাগিলে কিন্তু উইদিন এ মিনিট মোৰ ল'ৰাটোৱে আমাৰ টিমটো মানে এই যে ৰঙা ৰঙা কি বুলি কয় এইটো ফায়াৰ এক্সটিংকৈ থাকে চাগে আমি আমাক এইটো সেই গোটেই ইণ্ডিয়াত কৰি কৰি চব এক্সপিৰিয়েঞ্চ হৈ গ'লতো চ' লগে লগে পটককৈ উইদিন টু মিনিট জুই গম পাম লগে লগে প্ৰগ্ৰেম ষ্টাৰ্ট প্ৰগ্ৰেম মানুহে কিছুমান লগে লগে কিছুমান মিডিয়াৰ কিছুমান ব্যক্তিয়ে অত্যুৎসাহী ব্যক্তিয়ে এই জুই লাগিছে জুই হুলস্থুল কৰিলে কিন্তু প্ৰগ্ৰেম চলি আছে মই যিসকলে মোলৈ ফোন কৰিছে জুই লাগিছে জুই লাগি তাতে ৰাঘৱ চৈতন্য পঞ্চাছ হাজাৰ মানুহৰ আগত গাই আছে এনিমেলৰ গানটো মই তেতিয়া দেখাই দিছোঁ চব আগত চ' বেছিকেলি দুই লাগিলে অলপতে বন্ধ হ'ল আৰম্ভ হৈ গ'ল সেইটো হৈছে এটা স্পীড যিটো আমি শিকিছোঁ যে বিপদৰ মাজতো আগুৱাই যোৱাটো হৈছে অকণমান প্ৰেমৰ বিষয়ে আৰু অকণমান নতুন প্ৰজন্মক উদ উদ্বুদ্ধ কৰিব পাৰ পৰাৰ কাৰণে অকণমান বিজনেছৰ কথা পাতিম তাৰপিছত আমি বিদায় ল'বলৈ যাওঁ প্ৰেম বহুত বাৰ হৈছে বুলি বহুতে কয় আৰু ডাঙৰ ডাঙৰ মানুহৰ প্ৰেম হৈ থাকে বুলি কয় চাওক মানে ক্ৰিয়েটিভ মানুহবোৰ অলপ ৰোমাণ্টিক হয় একজেক্ট চ' মই আমি বহুতে মোৰ ভাবে যে মোৰ বেছি বেয়া অভ্যাস নাই বেছি মদ পানী ড্ৰাইভ এনেকুৱা ধৰণৰ বস্তুবোৰ মোৰ বিশেষ নাই চ' কেনেকৈ মই কৰোঁ অসমৰ তুমি আমি তোমাৰ চিনাকি বৰেণ্য সাহিত্যিকসকলে মোক কয় যে কিবা এটা বস্তুৱে তোমাক ড্ৰাইভ কৰিব লাগিব যিটো কাৰণে তুমি ইমান ডাঙৰ ৰিক্স ল'ব পাৰা ইমান ডাঙৰ হেৰি কৰিব পাৰা চ' মই ৰোমাণ্টিক হয় আম এ ৰোমাণ্টিক পাৰ্চন মই গান চাম যি বস্তু ৰোমেণ্টিক চ' প্ৰেমৰ সংজ্ঞা প্ৰেমৰ কথা ভাল লাগে মোৰ কিন্তু নিজকে সংযত কৰি ৰাখি নিজকে চেষ্টা কৰাটোও দৰকাৰ চ' মই ভাবোঁ যে ভেৰী ষ্টেবল ফেমিলি মোৰ ৱাইফ আনিতা মোৰ জীৱনত একে ডাঙৰ শক্তি তেওঁ তেওঁ মেনেজমেণ্ট গ্ৰেজুৱেট এম বি এ হয় তেওঁ প্ৰেম বিবাহ আপোনাৰ প্ৰেম বিবাহ চ' তেখেত ল'ৰাৰ আচাম মই একদম ভুকুত আপাৰ আছামৰ তেওঁ ল'ৰাৰ আছাম আপাৰ ল'ৰৰ আমি এটা মিশ্ৰণ আৰু প্ৰেম বিবাহ আমি পঢ়ি থাকোঁতেই লগ পাইছিলোঁ আৰু তেওঁ মোৰ কাৰণে এটা ডাঙৰ শক্তি ডাঙৰ শক্তি মোৰ যিবোৰ কাম হয় বেক বেকত তেখেত আছে তেওঁ বেছি মোৰ নিচিনা ফ্লেম বয়েন বা আগত থকা মানুহে তেওঁ অলপ পিছত থাকি কামখিনি কৰে আৰু তেওঁ নথকা হ'লে মই নোৱাৰিলোঁহেঁতেন চ' গতিকে মোৰ জীৱনৰ মোৰ পত্নীৰ মোৰ কাৰণে আই থিংক আল্টিমেট ইনস্পিৰেশ্যন আৰু আপোনাৰ পৰিয়াল মোৰ দুজনী ছোৱালী ছোৱালী চ' মানে এই ফেমিলি দাদাকেইটা আৰু পত্নী চব বেছি মা চ' তাতোকে সেইখিনিয়ে আমাৰ মোৰ মা মোৰ কাৰণে এটা ডাঙৰ এস্পিৰেশ্যন চ' মায়ে মানে মোক মোৰ সপোনখিনি মায়ে বীজখিনি মায়ে অংকুৰণ কৰা মা বহুত এম্বিচিয়াছ মানুহ মা মেট্ৰিক পাছ কৰি বিয়া হৈছিলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে ভাস্কৰ দা জন্ম হওঁতে আৰু আমি গাঁৱৰ ঘুকুত দেই আমাৰ সত্ৰ মানে ডিপ ইন চাইড সত্ৰ নীতি নিয়মৰ মাজত মায়ে হায়াৰ ছেকেণ্ডেৰী ভাস্কৰ দা জন্ম কৰিছে ডিগ্ৰী পাছ কৰোঁতে সোমাৰদাৰ জন্ম হৈছে মাজতো আৰু এম এ পাছ কৰোঁতে মই গৰ্ভত থাকোঁতে মায়ে এম এ পৰীক্ষা দি আছে তেতিয়াও পঢ়ি আছে পঢ়ি আছে এম এ পৰীক্ষা দিলে এম এ পৰীক্ষা দি পেলাই মায়ে এম এ পাছ কৰিছে চাকৰি কৰিলে তাৰ তেতিয়ালৈকে মোৰ বৈ জীৱনটো বহুত ষ্ট্ৰাগল তাৰপিছত চাৰিবছৰমানৰ পিছত মায়ে প্ৰফেচাৰ হৈছে লেকচাৰ হৈছে তাৰপৰা তাৰপিছত মই যেতিয়া বিয়া পাতিছোঁ মায়ে ডক্টৰেট কৰিছে মা এভাৰুইনিক সাহিত্যিক চ' আৰু মায়ে প্ৰায় হাজাৰ হাজাৰ ল'ৰা ছোৱালীক এই আলফাৰ পিকৰ সময়ত মানুহক আনি পেলাই আধ্যাত্মিক চিন্তাৰে নৃত্য শিকাইছে সত্ৰীয়া নৃত্যৰ ভূপেন হাজৰিকাই যেতিয়া যে ধ ধ্ৰুপদী কালচাৰেল ডেন্স ফৰ্ম পাইছিলে ধ্ৰুপদী সংগীতৰ নৃত্যৰ স্বীকৃতি পাইছিলে তাক গোটেই সাহাৰ্য কামখিনি মায়ে কৰিছিলে ৰিচাৰ্ছ মানে সাহায্য মানে ড্ৰেছ কিটো হ'ব মাৰ ৰিচাৰ্চ টপিকটো আছিলে ড্ৰেছটো সত্ৰীয়া নৃত্যৰ ড্ৰেছৰ মেচিভাগ কাম মায়ে কৰা আমি যেতিয়া শংকৰদেৱ মুম্বাইৰ নামৰ এটা অনুষ্ঠান কৰিছিলোঁ আমি বেংগলোৰত কৰিছিলোঁ মুম্বাইত কৰিছিলোঁ বেং দেলহিত কৰিছিলোঁ মায়ে গোটেই আমাৰ ভাওনা লৈ গৈছিলে মাৰ নেতৃত্ব দা হৈছিলে চ' বেচিকেলি মা সত্ৰীয়া সংস্কৃতি লিখক গোটেইখিনি মিলি মোৰ কাৰণে এটা ডাঙৰ এস্পিৰেশ্যন চ' গতিকে মই ভাবোঁ যে এই ষ্টেবিলিটি ইন লাইফ জীৱনত ষ্টেবিলিটিটোৱে মোক আগুৱাই নাই খেল কৰিছে গান্ধ একদম শেষ পৰ্যায়লৈ আহিছোঁ আৰু নতুন প্ৰজন্মক যেনেকৈ আপুনি ফেষ্টিভেল হওক বা আন আন বিজনেছ হওক আপুনি বিভিন্ন সময়ত বিভিন্ন মঞ্চত আপুনি ভাষণ দিয়ে উদ্বুদ্ধ কৰে নতুন প্ৰজন্মক কোন দিশে গৈছে বৰ্তমান প্ৰজন্মটো প্ৰথমতে কৈছোঁ তেওঁলোকে মোৰ মেইন টাৰ্গেট মোৰ মেইন টাৰ্গেটটো হৈছে যিসকল সেইকাৰণে মই কলেজে কলেজে যাওঁ চ' মই মই প্ৰজেক্ট ফাইনেন্স শিকিছিলোঁ লোন কেনেকৈ দিয়ে প্ৰজেক্ট কেনেকৈ বনায় আৰু প্ৰজেক্ট ইমপ্লিমেণ্টেশ্যন শিকিছিলোঁ যিটো মই ইনফ্ৰাষ্ট্ৰাকচাৰ পাৱাৰ ৰ'ড এইবোৰ ক্ষেত্ৰত কাম কৰিছিলোঁ চ' যি শিকিছিলোঁ মই ক'ব চেষ্টা কৰোঁ ছ' এই নতুন প্ৰজন্মখিনি এইখিনি নহয় যিখিনি এনিটাইম ফেচবুকতহে উল্টা পোলা লিখি দিয়ে নতুন প্ৰজন্মৰ যিখিনি আছে বহুতে কাম আছে ষ্টাৰ্টআপ কৰি আছে আমি এটা ষ্টাৰ্টআপ কনক্লেভ পাতিছিলোঁ আমি আমি কিছুমান বিজনেছ বিজ বি টু বিমিট পাতি থাকোঁ বিজনেছ টু বিজনেছ মিট বি ৰঙালী ষ্টাৰ্টআপ কনক্লেভ কৰিছিলোঁ এইটো হেৰিয়াত তেতিয়া আমি ষ্টাৰ্টআপৰ কালচাৰ এটা আৰম্ভ কৰিছিলোঁ এতিয়া বহু ল'ৰাই ষ্টাৰ্টআপ কৰি আছে ষ্টাৰ্টআপ মানে নতুন এটা প্ৰজেক্ট যেনে অ'লা এটা ষ্টাৰ্টআপা অ'লা তোমাৰ তেওঁলোকৰ গাড়ী নাই ডি ড'ন হাইভে কালা বাট ইণ্ডিয়াৰ লাৰ্জেষ্ট কাৰ কোম্পানীৰ নামটো অ'লা এইটো এপ হয় এপই মানে তুমি গাড়ীখন তাহাঁত গাড়ীখন তাহাঁতৰ নহয় সেই এপটো যে বনালে সেই এপৰ লগত যে এই গাড়ীবোৰ লিংক কৰি দিলে তুমি ইয়াৰ পৰা জোৰত গ'লে ইয়াৰ পৰা তুমি ডিছপুৰ গ'লে ওলা দিবা সেইটো হৈছে ষ্টাৰ্টআপ ষ্টাৰ্টআপে ডিষ্ট্ৰাপচন এটা কৰে ষ্টাৰ্টআপত ইণ্ডাষ্ট্ৰিটো ডাঙৰ হৈ যায় ইণ্ডিয়াৰ ভৱিষ্যতটো ষ্টাৰ্টআপ চ' নতুন ল'ৰা ছোৱালীবোৰ ষ্টাৰ্টআপ কৰিব লৈছে আমাৰ অসম চৰকাৰৰ কিছুমান স্কীমো আছে এইবোৰ স্কীমবোৰৰ নাম এটা অফিচৰ আছে নেক্সট ষ্টাৰ্টআপ চ' ষ্টাৰ্টআপত তেওঁলোকে ছাপৰ্ট কৰে ইনকুবেশ্যন কিছুমান আইডিয়া লয় যিবোৰ আইডিয়া ডাঙৰ কৰিব পাৰি কয় অটো অ' তুমি হোটেল তাৰ নিজৰ হোটেল নাই তুমি শিৱসাগৰ গ'লেও ওৱে পাবা দিল্লীটো অ' পাবা লক্ষ্ণৌটো অ' পাবা চ' এটা এপৰ জৰিয়তে অ' ইয়াতে কৈ অসমীয়া ল'ৰা এটা আছে ডেভিদ গগৈ মোৰ লগতে আমি বহুত দিনৰ পৰা চিনাকি একেলগে জানো সি ইঞ্জিনিয়াৰিং পঢ়ি থাকোঁতেই সি পেলনীয়া সামগ্ৰীয়ে ইটা বনোৱাৰ কাম এটা এটা প্ৰজেক্ট শিকিছিলে তাৰপৰা সি নিজে কৰিব আৰম্ভ কৰিলে কেইজনমান ডেকা ল'ৰা ছিনিয়ৰ এটা হেল্প কৰিলে এতিয়া সি ৱেষ্ট মেটেৰিয়েল পোৱা ইটা বনাই ইটাবোৰ এল এন টিক দিয়ে এশ কোটি টকাৰ এটা ফাণ্ডিং পাইছে অসমীয়া ল'ৰা ডেভিদ গগৈ ঠিক তেনেকুৱা এটা এটা দেখিছোঁ উল্লাহ চাহ বুলি তাহাঁতি চাহৰ পেকেটটো উলাহ চাহ পাইছো চ' তাহাঁতি পেকেটটোৰ এইটো অঁটাই দিলে অতাই পেলাই তাহাঁতি আগতে যিটো প্লাষ্টিকৰ এটা পেকেট থাকিলে অতাই পেলাই এটা ফুল ব্ৰন এটা চাহ কৰিলে এটা ইউৰোপত বিকি আছে চ' এনেকুৱা কাম বহুত ল'ৰাই কৰি আছে এই ল'ৰাবোৰক মই মটিভেট কৰাৰ চেষ্টা কৰোঁ দ্বিতীয়তে মই চেষ্টা কৰিছোঁ চক্ৰক মই মানুহৰ মাজত ব্যক্তিগত খণ্ডৰ প্ৰতি মই ব্যক্তিগত খণ্ডত কাম কৰা মই আকৌ কৈছোঁ মই চৰকাৰীত কাম কৰা নাই ইমান যে শিকিলোঁ ব্যক্তিগত খণ্ডত শিকিলোঁ মোৰ দেছিল অনাগত দিনত বেছিভাগ কাম ব্যক্তিগত খণ্ডত আহিব আমাৰ ল'ৰা ছোৱালী আমি আমি গাঁৱত থকা আমি সৌদে গভমেণ্ট চাকৰি গভমেণ্ট চাকৰি গভমেণ্ট চাকৰিত লিমিটেশ্যন আছে গভৰ্ণমেণ্টে কিমান চাকৰি দিব তুমিতো লাহে দেখিছা আগতে এয়াৰ ইণ্ডিয়া আগতে গভৰ্ণমেণ্টে এয়াৰলাইন চলাইছিলে আজিকালি আগতে বি এছ এন এল এতিয়া এয়াৰটেল আহিলে প্ৰাইভেট চেক্টৰে আহিব প্ৰাইভেট চেক্টৰৰ কাৰণে মই অসমীয়া লগত সাজু কৰিব বিচাৰোঁ চ' মই কলেজে কলেজে গৈ মই ক'ব চেষ্টা কৰোঁ যে প্ৰাইভেট চেক্টৰত কাম কৰাটো বেয়া কথা নহয় বেয়া কথা তাৰ কাৰণে যিসকলে বিচাৰে যি কমিউনিকেশ্যন স্কিল লাগে তাৰ কাৰণে কথা ক'ব পাৰিব লাগে ইংৰাজীত দখল লাগে অলপ নিয়মানুৱৰ্তিতা লাগে কষ্ট কৰিব পৰা ক্ষমতা লাগে চাকৰি গভৰ্ণমেণ্ট চাকৰি যদি এক লাখ ওলাই প্ৰাইভেট চেক্টৰে বিছ লাখ ওলাব চ' মানে এটা এশটাৰ ভিতৰত কৰিব লাগিব তাৰ কাৰণে ল'ৰাখিনিক সাজু কৰাৰ মই এটা চেষ্টা চলাই আছো ছেকেণ্ডলি আকৌ চাকৰি পৰীক্ষা দিয়াৰ কাৰণে কি কি পৰীক্ষা হয় চেণ্ট্ৰেল ছেক্ৰেটেৰীত অসমীয়া ল'ৰা ছোৱালী একেবাৰে নাই গোটেই চেণ্ট্ৰেল ছেক্ৰেটেৰীত এটা অসমীয়া মানুহ থাকিলে খুব কামত আহে চ' আমাৰ ল'ৰা ছোৱালী কেনেকৈ চেণ্ট্ৰেল ছেক্ৰেটেৰীত চাকৰি কৰাব পাৰি তাৰ কাৰণে মই চেষ্টা মানে মানুহক ক'ব চেষ্টা কৰোঁ মটিভেট কৰা চেষ্ট আৰু মই পজিটিভ কথা কিছুমান কওঁ যে আজিকালি আগতে গুৱাহাটীলৈ এখন ফ্লাইট আছিলে আজিকালি ত্ৰিছখন ফ্লাইট আছিলে আগতে আমি যেতিয়া ডাঙৰ হৈছিলোঁ ইয়াত সদায় অসম বন্ধ থাকে অসম বন্ধ আজি বোলে ইয়াক মাৰিলে ৰাজগড় দিয়ে এইখন এইখন হোটেলতে এখন চাইনা টাউনতে এজন হত্যা কৰিছিল পুলিচে চ' এইবোৰ মাজত আমি ডাঙৰ হৈছিলোঁ এতিয়া সেইবোৰ নাই অসমখন মানে এটা সাংঘাটিক এটা অপৰচুনিটিত সময় আহিছে আৰু ষ্টেবল গভৰ্ণমেণ্টখন আছে চেণ্টাৰটো আছে এইটো আছে গুড টাইম টু ডু ৱৰ্ল্ড চ' এতিয়া মই ক'ব খোজো যে তোমালোকে নতুনকৈ ভাবা এতিয়া মানুহক বেয়া দুখ চুখ দি থকাতকৈ নিজে কি কৰিছে নিজে লোকক দুখ কৰি থকাত লোকক হেৰি কৰি থকাতকৈ নিজে কৰা কামখিনি কৰাটো দৰকাৰ আৰু মই যিবোৰ কথা মানুহে কৈছোঁ যে অকল নিগেটিভ চিন্তা বিয়া পোৱা মানুহখিনি আপোনালোকে অলপ কথাখিনি পজিটিভ চিন্তাত লাগক কাৰণ এতিয়া আমাৰ এতিয়া এতিয়া আমাৰ আপুনি যেনে মোৰ এগেইনষ্টে লাগি আছে কিন্তু মইতো গমেই নাপাওঁ মই নাচাওঁ আপোনাক কি লিখি আছে চ' গতিকে মই ধান্দা কৰিছোঁ কেনেকৈ নতুন প্ৰজেক্ট এটা কৰিব পাৰি কেনেকৈ মোৰ নেক্সট প্লেনটো আমি জাপান চাপান কি কেনে কৰোঁ বা বা মোৰ প্ৰজেক্ট এইবোৰ কৰিবলৈ লৈছোঁ আমি কনচালটেঞ্চি আমি নতুন ৰেঞ্জ বিভিন্ন ষ্টেটত সোমাব চেষ্টা কৰিছোঁ চ' আমি ধান পূৰা কামত লাগে মই মাজে মাজে ফেচবুকৰ কাৰণে এক্টিভ থাকোঁ কাৰণ মই কিছুমান আইডিয়াবোৰ আমাৰ বিশেষকৈ উজনি গাঁৱৰ ল'ৰা ছোৱালী কিছুমান কথা ক'বলৈ মই চেষ্টা কৰোঁ সেই কথাখিনি বা নামনি যুগুতৰ চ' সেইকাৰণে মই ফেচবুকত থাকোঁ উত্তৰ দিবলৈ নহয় মানুহক এটা পজিটিভ এচেজ আছে চ' গতিকে এনেই অযথা মানুহৰ বেয়া কু কুচাৰ ৰতনা কৰি থকাতকৈ নিজে যদি কাম চামত ব্যস্ত থাকিব পাৰি চবেই লাভ কাৰণ আমিতো পূৰা ব্যস্ত আছোঁ মই এটাই কৈছোঁ যে আমি খুব ব্যস্ত আছোঁ ফেচবুক কৰোঁ আমি অলপ জমনি কৰোঁ কৰিবলৈ অকণমান কৰোঁ কিন্তু আমাৰ বেছিভাগ সময় আমি প্ৰজেক্টত ব্যস্ত হৈছোঁ গতিকে এই নেৰেটিভটো মই চেঞ্জ কৰাটো বিচাৰোঁ মানুহৰ যে কাম কাজ কৰি ভাল চিন্তাৰে শুভ চিন্তাৰে আমি বহুত কাম কৰিব পাৰোঁ আৰু সেই প্ৰক্ৰিয়াটোৰ কাৰণে আমি ধাৱমান হৈছোঁ আৰু আপোনাৰ আৰু মোৰ উদ্দেশ্যটো হৈছে নেডেটিভটো মানুহৰ মাজত বিলোৱাটো ডিষ্ট্ৰিবিউট কৰাটো আৰু তাৰ কাৰণে অনাগত দিনত মই বহুত কলেজলৈ যাবলৈ প্লেন কৰিছোঁ বিশেষকৈ উজনি বহু কলেজত আমি যোৱাৰ প্লেন কৰিছোঁ নামনি কিছুমান কলেজতে গৈ গৈ মানুহৰ লগত কানেক্ট কৰি কাক পাৰিলে মই কিছুমান ইনকুবেটো কৰিছোঁ কিছুমান ষ্টাৰ্টআপ ল'ৰা ছোৱালীক কিন্তু ইমান কৰিব পৰা নাই কাৰণ মোৰ নিজৰে মানে বহুত ল'ৰা ছোৱালীক কাম কৰে দৰমহা দিওঁতে বহুত টকা পইচা লাগে বহুত লাখ টকা লাগে মই মই মান্থলি বহু লাখ একজেক্ট এমাউণ্ট মই ক'ব খোজা নাই বহু লাখ টকাৰ মই দৰমহা দিওঁ সেই মই ইনকাম কৰিবলৈ বহুত কষ্ট কৰিবলগীয়া হয় কষ্ট কৰি লোন ল'ব লাগে লোন ল'ৰাটো ইণ্টাৰেষ্টিং কথা দেই লোন ল'ব শিকিব লাগিব আমি এতিয়া মানে আগতে নেটফিট থাকি গম পালোঁ মানুহে নিজৰ বিশ পঁচিছ শতাংশ নিজে লগাই পয়সত্তৰ শতাংশ সত্তৰ শতাংশ লোন লয় চ' লোন লৈ পেলাই কাম কৰি থাকে ময়ো এতিয়া মোৰতো গাড়ী গুড়া চব লোন মোৰ ঘৰটো পৰা লোন লোন মানে কি আৰু ধৰা মই নিজে থাৰ্টি ফৰ্টি পাৰ্চেণ্ট ইনভেষ্ট কৰিছোঁ ছিক্সটি পাৰ্চেণ্ট লোন মোৰ গাড়ীখন লোন মোৰ মানে মোৰ কেইবাখনো গাড়ী আছে বহুত গাড়ী আছে চ' কিছুমান লোনবোৰ মাৰিলোঁ আৰু এখন ইন'ভা ল'লোঁ মাৰ্চিডিজ ল'লোঁ কিবা ল'লোঁ চ' এতিয়া মানে লোন মাৰিম লোনটো যদি টাইমত দি থাকিব পৰা যায় আপোনালোকে গাড়ী ল'ব পাৰে সেইকাৰণে ক্ৰেডিট স্ক'ৰটো ইম্পৰ্টেণ্ট চিভিল স্ক'ৰ বাইকখন ল'লেও চিভিল স্ক'ৰটো ভাল লাগিব লাগে কেতিয়াবা আমাৰ টনাটনি হয় কেতিয়াবা ইনকাম চিঙা নাই বহুত দিন মানে টানাতে হৈছে কেতিয়াবা এমাহ দুমাহৰ কাৰণে ডিফল্ট কৰা মোৰ ৰেকৰ্ড আছে কিন্তু চেষ্টা কৰোঁ কিবা প্ৰকাৰে কৰি পেলাই চ' লোন লৈ পেলাই মানুহক কাম কৰাৰ শিক্ষাটো আটাইতকৈ কথাটো হৈছে যে ভৱিষ্যতে ব্যৱসায় ব্যৱসায় বাণিজ্যত বেছি ফ'কাছ কৰিব লাগে আৰু তাৰ কাৰণে আমি কৰিম আৰু প্লাছ চৰকাৰৰ লগতো মই কিছুমান এজেণ্ডা আমি চেষ্টা কৰোঁ কিছুমান যোৰহাটৰ ৰাস্তা বেয়া মই ৰেগুলাৰ লিখি থাকোঁ তাক মানে মোক বেয়াও পালে বহুতে কিন্তু মই চবতে ক'ব নোৱাৰোঁ কাৰণ মই আৰু এটা কথা মই খুব এণ্টি গভৰ্ণমেণ্ট ষ্টেণ্ড মই লোৱা নাই কাৰণ মই ভাবোঁ যে মই আগৰো চৰকাৰো দেখিছোঁ এতিয়াও দেখিছোঁ কিছুমান ভাল কাম হৈ আছে সেইটো আমি ভাল বুলি কওঁ ৰাস্তা পদূলি বেয়া হৈছে মই কিন্তু তাত গৈ ভিডিঅ' কৰিছোঁ কওঁ কিন্তু খুব এগ্ৰেছিভলি এণ্টি ষ্টেণ্ড গভৰ্ণমেণ্ট ষ্টেণ্ড আমি লোৱা নাই আমি প্ৰজেক্টটো কৰি থাকোঁ ছ' মই কিন্তু এটা কনষ্ট্ৰাক্টিভ ক্ৰিটিচিজিম কৰি চৰকাৰক কিছুমান কথা দৃষ্টি আকৰ্ষণ কৰাৰ চেষ্টা কৰিছে এনেদৰে নিগেটিভ কৰি থাকিলে মানুহক গুৰুত্ব নিদিয়া হয় এতিয়া মানুহে যদি কিছুমান মানুহে মোৰ বদনাম লাগে তেতিয়া মোৰ বদনামিনিয়ে লিখি কিছুমানে হিংসা কৰিয়া কিছুমানটো কয় এতিয়া মানে হিংসা কৰিয়া চ' সেইবোৰ কৈ লাভ নাই যিটো কিন্তু কেছটো হৈছে কনষ্ট্ৰাক্টিভ কনষ্ট্ৰাক্টিভ মোৰ মোকো বিষয়ে গঠনমূলক সমালোচনা হওক কনষ্ট্ৰাক্টিভ ক্ৰিটেশ্যন এতিয়ালৈকে মানুহে বুজি নাপায় গঠনমূলক সমালোচ মই গঠনমূলক সমাজটো চৰকাৰক কৰিছোঁ খুব বেছিকৈ কৰা নাই কিন্তু ৰাস্তা পদূলিৰ ক্ষেত্ৰত কৰিছোঁ কিন্তু ভাল কামো বহুত হওঁতে মই ভাল বুলি কৈছোঁ তেতিয়াই মানুহে কয় সুবিধা পাতিম চ' এতিয়া বেচিকেলি চাওক দিছ এ নেৰেটিভ আপুনি ক'ব পাৰে কিন্তু সত্যটো সত্যই চ' মোৰ ধাৰণা সত্য মই এইটো ভাবিছোঁ আপুনি নাভাবিব পাৰে ইজ আপ টু ইউ চ' এতিয়া আমি আমি সাজু থাকিব লাগিব যে আপুনি মই যে সদায় মিলিম সেইটো কোনো কাৰণ নাই ন আমাৰ মাজত কিছুমান মানসিক পাৰ্থক্য থাকিব পাৰে বা কথা বতৰা পাৰ্থক্য থাকিব পাৰে সেই কথাবোৰ কথাৰে ভদ্ৰ ভাষাৰে হেণ্ডেল কৰিব হেণ্ডেল কৰিব অসভ্য ভাষাৰে যেতিয়া কৰে সেইকেইটা মানুহে আমাক গুৰুত্ব নিদিয়ে যিকেইটা মানুহ এতিয়া এতিয়া মই জুবিন গাৰ্গে মোক কৈ এইটো লাগে এই লিখিব দে লিখিব দে লিখিব দে তইতো ভাল কাম কৰিছ কিয় চিন্তা কৰ চ' মই সেইটো কথা মই জুবিন গাৰ্গৰ বহুত শিকিছোঁ দেই মানে বেচিকেলি হাউ টু হেণ্ডেল নিগেটিভ প্ৰেছ কিন্তু মই জুবিন গাৰ্গৰ এগেষ্ট লিখিছোঁ মই কৈছোঁ যেতিয়া তেওঁ মাজুলীত কৈছে মই এগেষ্ট লিখিছোঁ কিন্তু জুবিন মই একদম বুকুৰ আপোন আপোন হয় বুকুৰ আপোন এটা আত্মিক সম্বন্ধ আছে কিন্তু তেওঁ যেতিয়া মাজুলীত কৰিছিলে মই পূৰা অপ'জ কৰিছিলোঁ অপ'জ কৰিছিলোঁ এইটো কনষ্ট্ৰাকটিভ ক্ৰিটিচাই ডেষ্ট্ৰাকটিভ নহয় এজন ভালপোৱা ব্যক্তি বেয়া হেৰিয়ে কৰিবলৈ চ' মই ভাবোঁ যে মানুহে গঠনমূলক সমালোচনা হওক মোৰো সমালো মই সমালোচনা কৰোঁ মোৰ হ'ব ডেফিনেটলি ভুল কৰোঁতে ভুলটো হৈ আছোঁ কাম চাম কৰিলে মেলিলে সিদিনা জুই অলপ লাগিলে মোৰ হাতত নাই তাৰমানে এনেকুৱা নহয় কিছুমান হ'ব কাইলৈও হ'ব পাৰে মোৰ কিবা কামত কিবাকিবি হ'ব পাৰে গণ কিবা এটা ডাঙৰ প্ৰজেক্ট চোজেক্ট কৰিলে ক'ৰবাত খোটখাট লাগেই চ' এইটো তাৰ মাজত সেই কৰা কৰাটো কৰাটো বেছি ইম্পৰ্টেণ্ট আৰু কৰি কৰি যোৱাটো ইম্পৰ্টেণ্ট আৰু এই যে নিগেটিভ এনাৰ্জী কেঁৰাই টানি টানি তললৈ বহাটো তাৰ মাজত আগবাঢ়ি যোৱাৰ নিচিনা ৰোমাণ্টিচিজিম পৃথিৱীত নাই মই লাষ্টত এইটোৱে কওঁ এই চাৰি পিনে টনাৰ কেইজনমানৰ এসোপা মান নহয় নেকি কেইজনমান ব্যক্তি টনাৰ যিটো প্ৰণা তলে নমাৰ নমোৱাৰ যিটো মানসিকতা তাৰ মাজত আগবাঢ়ি যোৱাটোৰ নিচিনা মজাই মানৰ মজা বেলেগ আৰু মোৰ দেউতাই এটা কথা ভালকৈ শিকাইছে মানুহে হিংসা কৰি এইও কৰিব নোৱাৰে যদি ভগৱানে ভগৱানে হিংসা নকৰে চ' গতিকে মই চেষ্টা কৰোঁ মই মানুহক হিংসা নকৰিব চেষ্টা কৰোঁ আৰু বহুতেই মোক কয় মই যিবোৰ কাম কিছুমান হিংসুক সৃষ্টি হ'বই চ' তাৰ মাজত আই মাষ্ট বি ৰেডি এটা ছ'চিয়েল মিডিয়াত যদি আছোঁ অলপ এক মানে ছ'চিয়েল মিডিয়া থাকিলে বাঁহ খাবলৈ মানে ক্ৰিটিচিজিম সহ্য কৰিবলৈ দম থাকিব মোৰ দমটো আহি গৈছে ক্ৰিটিচিজিম হ'বলৈ মই একো ৰেচপণ্ড নকৰোঁ যি কাম কৰিবলগীয়া আছে মই মানে এনেকৈ মানে উল্টাই মই একো নকওঁ যি কাম হ'ব লাগে কামেৰে কামেৰে কৰি যাওঁ মই কামবোৰ ৰাইজে দেখি থাকিব নিশ্চয় দাদা আৰু এটা প্ৰশ্ন শেষ প্ৰশ্ন ৰাজনীতিৰ মাজত আছে ৰাজনীতি বন্ধু সকলো ৰাজনীতিৰ মাজতে নহয় মিনিষ্টাৰ নহয় কওঁ যে তুমি যদি চোৱা মই মই মোৰ ইমান ডিমাণ্ড কি টিভিবোৰত কাৰণ মই যিবোৰ পলিটিকেল এচেচমেণ্ট কৰিছো সেইটো এটা আপোনাৰ ক'বলৈ থাকি গ'ল পলিটিকেল এচেছমেণ্ট কৰে যিহেতু আৰু হয় ৰাজনৈতিক বিশ্লেষণৰ মোৰ এটা নিচা সেইটো নন্দিপাপাই শিকিলোঁ আমি যে ঘৰত থাকিলে ঘৰত শুনি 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 কিছু মই অলপ এনালিটিকেল মানুহ মই ইঞ্জিনিয়াৰিং মানুহবোৰ যিবোৰ প্ৰজেক্ট কৰা মানুহ এনালিটিকেল হয় চ' মোৰ সেই নন্দাৰ পৰা শিকি শিকি শুনি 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 আগতে মই পাৱাৰ প্লেণ্ট সেইবোৰো বিজি আছিলোঁ ৰাষ্টা টুৰিজিম প্ৰজেক্ট পিছত অসমলৈ অহাৰ পিছত এইবোৰ লাহে লাহে শিকিলোঁ ৰাজনৈতিক এচেছমেণ্ট শিকিলোঁ মই বহুত ৰাজনীতিকবিদৰ লগত মোৰ সম্পৰ্ক আ চিনাকি আছে ভাল আই হেভ লট অফ ফ্ৰেণ্ডছ ইন ডি তাৰপৰা শিকোঁ বহুত মই ৰোজ দাৰ লগত মোৰ বহুত পুৰণা চিনাকি ৰণোজ দা মই বহুত শিকিছোঁ বহুত বহুত শিকিছোঁ এনেকুৱা বহুত ব্যক্তি আছে হিমন্ত বিশ্ব শৰ্মাই বৰ বহুত ওচৰৰ পৰা পাইছোঁ বা বিভিন্ন ব্যক্তিক দেখিছোঁ তেওঁলোকৰ পলিটিকেল চ' দেখি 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 শিকিলোঁ এতিয়া মই খুব পঢ়া শুনা কৰি থাকোঁ আৰু মই খুব ঘূৰি থাকোঁ বাকী সংবাদ সেৱীসকলৰ মোৰ পাৰ্থক্য এইটোৱেই মই আজি দেলহীৰ কৰিডৰত মই ঘূৰি থাকোঁ চ' গতিকে মই কি হৈ থাকে গম পাওঁ চ' আহি যেতিয়া এই কথাখিনি কওঁ কিছুমান সঁচা হয় বেছিভাগ সঁচা হয় কেতিয়াবা ভুলো হয় চ' এতিয়া পলিটিকেল এচেছমেণ্ট ইজ মাই হবি পলিটিকেলি মই পূৰা পলিটিকেল মাইণ্ড টু মাইণ্ড টু পলিটিকেল চ' মই ৰাজনীতিৰ সুমানে নোখোঁ এই কথাটো এটা মিলিয়ন্ত বহুতে মোৰ প্ৰশ্ন শুই থাকে ইনফেক্ট যোৱাবাৰেই মানে মই ইলেকশ্যন উঠিবি বুলি কথা ওলাই গৈছিলে কিন্তু মই একচুৱেলি কোনো ৰাজনৈতিক দলত নাই কোনো ৰাজনৈতিক দলত নাই কিন্তু বহুত দলে কিন্তু মোক এপ্ৰ'চ কৰিছে কিয় এপ্ৰ'চ কৰিছে কাৰণ হয়তো এখন জেগাৰ ৰাস্তা মই ঠিক কৰিব পাৰিম মই যদি মথা মই ঠিক কৰিব পাৰিম কেলেই পাৰিম মই জানো পইচা ক'ত আছে পইচা ক'ৰ পৰা আনিব লাগে পইচা কেনেকৈ প্ৰেজেণ্টেশ্যন দিব আটাইকে দৰকাৰী কাম লয় যে আপোনাৰ অঞ্চলটোৰ কাৰণে কাম কৰিবলৈ কোনোবাই পইচা আনিব জানিব লাগিব যদি হিমন্ত বিশ্ব শৰ্মাহঁতে আগৰ পৰা জানে পইচা আনিব পাৰে নিজৰ সমষ্টি কালি বহুত এম এল এ বহুতেই পাৰে দেই নিজৰ সমষ্টি সেইটো হৈছে বিশেষকৈ ৰাস্তা বানপানীৰ সমস্যা পানী যোগান ফিল্ড এখন বনোৱা আপোনাৰ তাত এখন ফিল্ড নাই ফাণ্ডিং ক'ত আছে মিনিষ্ট্ৰিফ স্পৰ্টছত কোনটো হেডত আছে মই জানো চ' ড'নাৰ ডোনাৰৰ লগত মোৰ খুব ক্ল'জিকে ড'নাৰে মোক ছাপৰ্ট কৰে মোৰ চব পইচা পাতি ড'নাৰৰ পৰা আহে স্পৰ্টছৰ পৰা আহে সেই সেই টকা পইচা ক'ৰ পৰা আহে সেই কথাখিনি মই জানো চ' ঠিক তেনেকৈ যদি আপুনি মোক সোধে যে অডিটৰিয়াম বনাবলৈ ক'ৰবাত ফাণ্ডিং আহে বা ষ্টেটৰ সম্পৰ্ক কৈছে লগত কৰি মেলি সেই এই কাম কৰাৰ মোৰ এটা ক্ষমতা আছে আৰু সেইটো কাৰণে বহুত মানে কিছুমান নিৰ্দিষ্ট এটা এটা অঞ্চলত মই নিৰ্বাচন খেলিবলৈ কণ্টিনিউৱাছলি মোলৈ কথা চলিছে বা আহিছে কিন্তু মই মানে কি মোৰ আউট এটা ছাইড আছে মই ফ্ৰী বাৰ্ড হৈ থকাৰ কাৰণে মোৰ কাম কৰাত অলপ সুবিধা হয় যে এতিয়া মই কোনো ৰাজনৈতিক দল নোহোৱা কাৰণে দলত নথকাৰ কাৰণে মই ফ্ৰী বাৰ্ড মই যিকোনো কথা ক'ব পাৰোঁ লিখিব পাৰোঁ বা কৰিব পাৰোঁ চ' এইটোৰ মাজত দুদুল্যমান অৱস্থাত আছোঁ মই মানে কি কৰিলে ভাল হ'ব মোক কাম কৰিবলৈতো নিশ্চয় মন যায় বিশেষকৈ উজনি অসমৰ কাম কৰিবলৈ মন যায় কাৰণ মোৰ ঘৰ সেইপিনে মানে মই কাক পদুম ফুলিব মানে গেলা ৰাস্তাবিলাক ভাল কৰিবলৈ মোৰ মন আছে গেলা ৰাস্তাত মোৰ ভাল কৰিবলৈ মন আছিলে মন আছে মানে চাওক চাওক তাৰ কাৰণে চাওক তাৰ কাৰণে মই কিন্তু মোৰ কিছুমান উইক পইণ্টটো আছে আমি টিপিকেল ৰাজনৈতিক বিদ্যাৰ নিচিনা নহয় চ' আমি হেৰি চ' গতিকে কিন্তু মোৰ যিহেতু স্কিলত কাম মানে গ্ৰাউণ্ডত কাম কৰা মোৰ এটা মন আছে আৰু মোৰ ক্ষমতা আছে মই কৈছে উঠিবলৈ মোৰ সকলোখিনি গুণ আছে এজন মানে হেৰি হোৱাৰ কাৰণে চ' অসমীয়া লিখিব পাৰোঁ ক'ব পাৰোঁ ইংৰাজীত ক'ব পাৰোঁ প্ৰেজেণ্টেশ্যন দিব পাৰোঁ ফাণ্ডিং আনিব পাৰোঁ আৰু মোৰ সংগঠনসমূহৰ জাতিৰ লগত মোৰ বহুত ভাল জাতি জনগোষ্ঠীৰ চুকে কোনে মোৰ ভাল সম্পৰ্ক আছে কিন্তু দাতে আদাৰ ছাইডতে হৈছে মই যিটো নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল কৰোঁ ক'ৰবাত কৰোঁ তেতিয়া কিন্তু মই কংগ্ৰেছ গভৰ্ণমেণ্টলৈ কাম কৰোঁ এন ডি পি পিৰ লগতো কাম কৰোঁ এন পি পিৰ লগতো কাম কৰোঁ চ' চাৰি পিনে চ' বেচিকেলি এই প এই এই সেইকাৰণে আৰু মনটোত সেইকাৰণে হয়তো এতিয়ালৈকে মই ৰাজনীতিত সোমোৱাৰ সিদ্ধান্ত নিৰ্দলীয় নিৰ্দলীয়টো হ'লে ইলেকশ্যন জিকিব নোৱাৰিম চ' ৰাজনীতি সোমালে মই দলত সোমাব লাগিব আৰু মোৰ নিজস্ব প্ৰায়ৰিটি আছে নিজস্ব এলিজিয়েঞ্চ আছে কলাকাৰ প্ৰতি আৰু চ' কিন্তু এট দ্য ছেইম টাইম মানে মই বৰ্তমানলৈ কোনো ৰাজনীতি দলত নাই কিন্তু ভৱিষ্যতে অলপ বয়স হ'লে হয়তো যদি সুবিধা পাওঁ ৰাইট কিন্তু এজ এ পলিটিকেল এনালিষ্ট মই যিটি য'ত সোমাব নোৱাৰিম মানে উইনেবল ষ্ট্ৰেটেজি হ'ব লাগিব জিকাকৈ কৰিব লাগিব মই আধা কেঁচা কামটো তুমি গম পাইছা মই নকৰোঁৱে চ' আছে হেৰি কিছুমান পিছলৈ হয়তো কৰিব পাৰোঁ কিন্তু বৰ্তমান আমি ফ্ৰী বাৰ্ড ফ্ৰী বাৰ ফ্ৰী বাৰ্ড আৰু সেই হিচাপে ৰাজ্যৰ কাৰণে স্বাৰ্থত কাম কৰি আছোঁ চৰকাৰখনৰ লগতো মই ঘনিষ্ঠভাৱে কাম কৰি আছোঁ ছ' আইম হেপ্পী খুব বেছি ভাল লাগিলে আৰু বহুতে নুশুধা প্ৰশ্ন কেইটামান কৰিলেও বেয়া নাপাব কাৰণ এইকেইটা প্ৰশ্ন কৰাৰ প্ৰয়োজনীয়তা আছিলে খুব দৰকাৰ আছিলে মানে যে লিখি মেলি থাকে বহুত প্ৰশ্ন উত্তৰটো দিয়াটো মই কাৰণ ফেচবুকত মই সেইটো উত্তৰ নিদিওঁ কাৰণ চ' মই এটাই কৈছোঁ যিসকলে লিখি থাকে মই আপোনাক এইটোৱে জনাইছোঁ মোৰ লগত যদি শ শ মানুহে কাম কৰিছে দৰমহা দিবলৈ ইমান প্ৰজেক্ট কৰিবলৈ মই ৰিপ্লাই কৰি থাকিলে মোৰ সেইকাৰণে মই আপোনাক ৰিপ্লাই দিব নোৱাৰোঁ আজি মই বহুতখিনি কথা কোৱাৰ চেষ্টা কৰিলোঁ মোৰ যিখিনি ক'বলৈ কিন্তু এটাই কৈছোঁ লাষ্টত এটাই কৈছোঁ যে আমি আৰু কাম কৰিম এতিয়া চ' এতিয়া বদনাম কৰি লাভ নাই এতিয়া পাৰিলে এটা মানুহক এনকাৰেজ কৰক কাৰোবাক পাৰিলে কাৰণ চাওক ডিছকাৰেজ কৰি পেলাই নোৱাৰিলে ৰখাব মানে আমাকতো নোৱাৰিলে ৰখাব সেই দুহেজাৰ সোতৰ চনৰ পৰা নিগেটিভ লিখি আছে মানে ষোল্ল সোতৰৰ পৰা দিনে দিনে আমাৰ স্কেলটো ডাউন হৈ গৈ আছে আপোনাক সমালোচনা কৰা জানে জুবিন গাৰ্গকো কৰে সমালোচনা মানে চাওক সমালোচনা কৰক মানুহে মোকো সমালোচনা কৰক আই লাইক পিপল টু হেৰি মানে কনষ্ট্ৰাক্টিভ ক্ৰিটিজিম কৰক ন লুইট বনোৱা কথা যে লুইটক মোৰ প্ৰতি লুইটৰ প্ৰতি মোৰ ভাল ভাৱ আছে তেখেতে কিবা এটা কওঁতে মই তেওঁক মৰমেৰে তেওঁক ৰিপ্লাই কৰিছোঁ যে বস্তুটো মানে চাওক মানে চবৰে এটা এটা নিজস্ব পজিশ্যনিং থাকে তেওঁলোকৰ ষ্টেণ্ড থাকে মই সন্মান কৰোঁ মানুহৰ ষ্টেণ্ডক মই সন্মান কৰোঁ আৰু মোৰ ক্ৰিটিচিজিম কনষ্ট্ৰাকটিভলি কৰিলে মই মই বেয়া নাপাওঁ মই সমালোচনা লোৱাৰ সহন কৰাৰ গ্ৰহণ কৰাৰ মোৰ ক্ষমতা আছে আৰু মই কোনোবাই সমালোচনা কৰিলে মই বেয়া পাই নাযাওঁ মই সন্মান কৰোঁ মানে মোৰ আই হেভ ৰেচপেক্ট ফৰ পিপুলৰ প্ৰতি মোৰ ভাল ভাৱ আছে যথেষ্ট ধন্যবাদ এয়া আছিল শ্যামকানু মহন্ত ডাঙৰীয়া খুব বেছি ভাল লাগিলে আৰু সচৰাচৰ তেখেতে সমালোচনাৰ বলি হয় আৰু সেইবিলাক প্ৰশ্নই কৰিলোঁ আৰু কিছু পৰিয়ালৰ কথা কিছু সমাজৰ কথা নতুন প্ৰজন্মৰ বাবে তেখেতে কৰিবলগীয়া সপোনৰ কথা ৰঙালীৰ কথা নৰ্থ ইষ্ট ফেষ্টিভেলৰ কথা এই সকলোবিলাক পাতি নিশ্চয় বুজি পালে মানুহজন কেনেকুৱা গতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এই অনুষ্ঠানটো চোৱাৰ বাবে শ্বেয়াৰ কৰিব যাতে দহজন উপকৃত হয় ধন্যবাদ